বন্ধু বান্ধৱীসকল, মোৰ নাম কুলদীপ শৰ্মা আৰু আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ আসাম হিষ্ট্ৰী চিৰিজৰ চতুৰ্থ পাৰ্ট, মিডিয়েভেল হিষ্ট্ৰী ফ্ৰম দি এডভেণ্ট অফ দি আহোমছ টু ইয়াণ্ডাবু ট্ৰিটি। আহোমসকল অসমত প্ৰৱেশ কৰাৰ পৰা ইয়াণ্ডাবু সন্ধিলৈ, ঠিক আছে। এতিয়া লাষ্ট চেপ্টাৰত আমি কি পঢ়িছিলোঁ যে আহোমসকল অসমত অহাৰ সময়ত অসমৰ পৰিস্থিতি কেনেকুৱা আছিলে অকণমান মই কৈ দিছোঁ। এট দ্য টাইম অফ দ্য ডিক্লাইন অফ দ্য কিংডম অফ কামৰূপ, দ্য এণ্টায়াৰ ব্ৰহ্মপুত্ৰ ভেলী ৱাজ ফ্ৰেগমেণ্টেড পলিটিকেলি। সেইটো সময়ত কিংডম অফ কামৰূপখন ফ্ৰেগমেণ্টেড হৈ গৈছিলে, বহুত সৰু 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 ৰাজ্যত পৰিণত হৈছিলে। দ্য কোচেছ আণ্ডাৰ বিশ্বসিংহ ছেট আপ দ্য কোচ কিংডম, টেকিং এডভান্টেজ অফ দ্য ব্ৰেকিং ডাউন অফ দ্য কামাটা কিংডম এণ্ড গ্ৰিউ অন দ্য এক্সট্ৰিম ৱেষ্ট, ঠিক আছে। কেপিটেলটো কামৰূপৰ পৰা কমতাপুৰলৈ শ্বিফ্ট কৰা হৈছিলে। ইট ৱাজ ডিউৰিং দিছ টাইম দেট দ্য আহোমছ লেড ফাউণ্ডেশ্যন অফ দেয়াৰ কিংডম ইন দ্য চাউথ ইষ্টাৰ্ণ পাৰ্ট অফ ব্ৰহ্মপুত্ৰ ভেলী, ইনহেবিটেড বাই দ্য মৰাণছ এণ্ড দ্য বৰাহিজ ইন দ্য ফাৰ্ষ্ট হাফ অফ দ্য 13th চেঞ্চুৰি। এইটো টাইমতে, এইটো সময়তে, এইটো পলিটিকেল আনৰেষ্ট, পলিটিকেল ফ্ৰেগমেণ্টেশ্যনৰ সময়তে আহোমসকল অসমত প্ৰৱেশ কৰিছিলে ইন দ্য ইয়াৰ 1228। মনত ৰাখিব, 1228 আহোম লেড দ্য ফাউণ্ডেশ্যন অফ দেয়াৰ কিংডম। The Ahoms were successfully able to end this political fragmented situation and emerged as the most powerful kingdom, grew into an extensive sovereign state by the 17th century. ঠিক আছে, এতিয়া আহোমসকলৰ ফাউণ্ডাৰ কোন আছিলে? আহোমসকলৰ ফাউণ্ডাৰ আছিলে চাওলুং চুকাফা, ঠিক আছে। চাওলুং চুকাফা ৱাজ দ্য ফাউণ্ডাৰ অফ দ্য আহোম ডাইনেষ্টি ইন আসাম। He was a member of the royal dynasty of Mao Lung and a legitimate claimant to the throne. Being deprived of the throne, he left Mao Lung in the year 1215 along with his people and entered into Brahmaputra Valley across the Patkai Hills in 1228. So, Saolung Sukhafa মাওলুং ডাইনেষ্টিৰ পৰা বিলং কৰে, মংমাও বোলা ঠাই এখনত, ঠাইখনৰ পৰা যিটো এতিয়া ম্যানমাৰ আৰু ইউনান প্ৰভিন্স অফ চাইনা বৰ্ডাৰত আছে। চ' তাৰ পৰা তেওঁ কিবা এটা ডিছপিউট হৈছিলে থ্ৰোনক লৈ, চ' তেওঁ গুচি আহিছিলে ইন দ্য ইয়াৰ 1215। আৰু সেই অঞ্চলটোত পাটকা ৰেঞ্জ এণ্ড আমাৰ ইণ্ডো ম্যানমাৰ এতিয়া যোনটো মডাৰ্ণ অঞ্চল হয়, সেই অঞ্চলটোত 14 ইয়াৰ্ছ তাতেই মানে ঘূৰি আছিলে। চ' তাৰপিছত গোটেই সেই কৰি 1228 অসম সোমালে থ্ৰু দ্য পাটকাই ৰেঞ্জ। ইম্পৰ্টেণ্ট কুৱেশ্যন, থ্ৰু হুইচ ৰিজন ডিড দি আহোমছ এণ্টাৰ দ্য ব্ৰহ্মপুত্ৰ ভেলী, পাটকাই হিলছ, ঠিক আছে, ইন হুইচ ইয়াৰ্ছ 1228, বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন। On his way, he established friendly relations with Morans and the Borahis by entering into matrimonial alliances and made them his supporter. This helped him in establishing his kingdom in Assam. However, with the tribes like Nagas, he had to resort to force. Moran aru Borahi hokolor logot teo friendly relationship asile, kintu Naga hokolor logot nasile, teo logor logot juddho hoisile. In 1253, he laid the foundation of Ahom Kingdom at Sarairyo. Another important question, Saolung Sukhafa enter hoisile 1228. Jodi question hai, when did the Ahoms enter Assam? 1228 would be the answer. Jodi question hai, when did Saolung Sukhafa laid the foundation of the Ahom Kingdom? 1253. Theta 1253. ক'ত? এট চৰাইদেউ। বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, মনত ৰাখিব। হোৱাট ৱাজ দ্য ফাৰ্ষ্ট কেপিটেল অফ দ্য আহোম কিংডম? চৰাইদেউ, ইন দ্য চাউথ ইষ্টাৰ্ণ কৰ্ণাৰ অফ শিৱসাগৰ। চুকাফা ৱাজ ফল'ড বাই 40 কিংছ ৰেইনিং অভাৰ এ পিৰিয়ড অফ অলমষ্ট 600 ইয়াৰ্ছ। আহোমসকলৰ গোটেই ৰাজত্বকালত 40 জনতকৈও অধিক ৰজা আছিলে, এবাউট 40 কিংছ, 600 বছৰ ৰাজ কৰিছিলে। চ' চুকাফা ডাইড ইন দ্য ইয়াৰ 1268. Sukhafa appointed two great officers of the state known as the Burha Guhai and the Bor Guhai. Bor Guhai aru Burha Guhai jundu ta post hoy, he duta kone korisile? Saolung Sukhafa, thik ase.
বুঢ়া গোহাঁই মানে কি হয়, ৱাজ দ্য ফাৰ্ষ্ট অফ দ্য টু অৰিজিনেল কাউন্সিলৰ্ছ ইন দ্য আহোম কিংডম। হি ৱাজ ছিলেক্টেড বাই দ্য আহোম কিং ফ্ৰম দ্য আহোম নবিলিটি হু ৱাজ নট এলিজিবল ফৰ দ্য পজিশ্যন অফ আহোম কিংশ্বিপ। যোনসকল লোক আহোম নবিলিটিৰে ডাইৰেক্ট কিংশ্বিপৰ কাৰণে এলিজিবল নহয় তেওঁলোকৰ ভিতৰতে বুঢ়া গোহাঁই লৈছিলে। দ্য বুঢ়া গোহাঁই এডমিনিষ্ট্ৰেড দ্য ৰিজিয়ন নৰ্থ অফ দ্য দিখৌ ৰিভাৰ আপ টু শদিয়া। দিখৌ ৰিভাৰৰ পৰা শদিয়ালৈ এডমিনিষ্ট্ৰেট কৰিছিলে বৰগোহাঁই। নেক্সট পজিশ্যন আছিলে বৰগোহাঁই। বৰগোহাঁই ৱাজ দ্য ছেকেণ্ড অফ দ্য টু অৰিজিনেল কাউন্সিলৰ্ছ ইন দ্য আহোম কিংডম। হি ৱাজ ছিলেক্টেড বাই দ্য আহোম কিং ফ্ৰম মেম্বাৰ্ছ অফ দ্য আহোম নবিলিটি হু ৱাজ নট এলিজিবল ফৰ দ্য পজিশ্যন অফ দ্য আহোম কিংশ্বিপ। ছেম হয় বুঢ়া গোহাঁইৰ নিচিনা। দ্য বৰগোহাঁই এডমিনিষ্ট্ৰেট দ্য ৰিজন চাউথ অফ দ্য দিখৌ ৰিভাৰ টু কলিয়াবৰ। দিখৌ ৰিভাৰটো মানে মিড পইণ্ট আছিলে। চ' বুঢ়া গোহাঁয়ে কি কৰিছিলে, দিখৌ ৰিভাৰৰ পৰা শদিয়ালৈ আৰু বৰগোহাঁয়ে কৰিছিলে দিখৌ ৰিভাৰৰ পৰা কলিয়াবৰলৈ এডমিনিষ্ট্ৰেট, সেই ৰিজিয়নটো এডমিনিষ্ট্ৰেট কৰিছিলে। ঠিক আছে, এতিয়া চাউলুং চুকাফাৰ পিছত নেক্সট কিং আছিলে চুটেউফা। চুটেউফা 1268ৰ পৰা 1281লৈকে আছিলে। হি ছাকচিডেড দ্য থ্ৰ'ন আফটাৰ হিজ ফাদাৰ চুকাফা। He ruled for 13 years and died in 1281. During his time, he extended the boundaries of the Ahom kingdom from the area adjoining Dikho river to Namdang river. Dikho river boundary para Namdang river loi extend korisile. Kune korisile? Suteofai korisile. Suteofai kun asile? He was the son of Saolong Sukafa, the founder of the Ahom dynasty, and he reigned 13 years from 1268 to 1281. নেক্সট কোন আছিলে, সুবিনফা। সুবিনফা ছাকচিডেড হিজ ফাদাৰ চুটেউফা ইন 1281। ডিউৰিং হিজ ৰেইন নো এনেক্সেশ্যন ৱাজ ডান। হি ডিষ্ট্ৰিবিউটেড হিজ আহোম কিংডম ইন ইকুৱেল প্ৰপৰ্চনছ বিটুইন দ্য বৰগোহাঁই এণ্ড দ্য বুঢ়া গোহাঁই। তেওঁ কোনো এনেক্সেশ্যন কৰা নাছিলে, মানে কোনো নতুন টেৰিটৰী নিজৰ আণ্ডাৰত কৰা নাছিলে। গোটেই ৰাজ্যখন তেওঁ বৰগোহাঁই আৰু বুঢ়া গোহাঁইকে এডমিনিষ্ট্ৰেট কৰিব দিছিলে। ঠিক আছে, সুবিনফা। সুবিনফাৰ পিছত কোন ৰজা হ'ল, চুকাংফা। চুকাংফা ৰেইণ্ড ফ্ৰম দ্য ইয়েৰ 1293 to 1332। চুকাংফা ছাকচিডেড হিজ ফাদাৰ সুবিনফা। হষ্টিলিটিজ এগেইনষ্ট দ্য কছাৰিজ, দ্য চুটিয়াজ এণ্ড দ্য ৰাজা অফ কমতা কণ্টিনিউ ডিউৰিং দ্য ৰেইন। তেওঁৰ ৰাজত্বকালৰ সময়ত কছাৰীসকলৰ লগত, চুটিয়াসকলৰ লগত আৰু কমতাপুৰৰ ৰজাৰ লগত, কোন আছিলে কমতাপুৰৰ ৰজা তেতিয়া, প্ৰতাপধ্বজ, প্ৰতাপধ্বজৰ লগত যুদ্ধ হৈছিলে সেইটো সময়ত। ঠিক আছে, আণ্ডাৰ চুকাংফা দ্য আহোম কিংডম এণ্টাৰ্ড ইন টু দ্য ফাৰ্ষ্ট মেজৰ কনফ্লিক্ট উইথ দ্য নেইবাৰ্ছ। দ্য আহোম কিংডম ফট এ লং ৱাৰ বিগিনিং ফ্ৰম 1324 এগেইনষ্ট দ্য কমতা কিং প্ৰতাপধ্বজ। এইমাত্ৰ মই ক'লোঁ প্ৰতাপধ্বজৰ লগত যুদ্ধ হৈছিলে। চুকাংফা লেফ্ট ফ'ৰ চনছ বিহাইণ্ড। যেতিয়া তেখেত ঢুকাইছিলে, চাৰিজন পুত্ৰ আছিলে তেওঁৰ। দ্য এল্ডেষ্ট অফ হোম ৱাজ চুকাংফা, দ্য আদাৰ থ্ৰী চনছ ৱেৰ সুপুতফা, সুপুতফা টাও খামতি এণ্ড চাও পুলাই। এতিয়া এল্ডেষ্ট চন কোন আছিলে, চুকাংফা আছিলে। চ' নেচাৰেলি নেক্সট কিং কোন হ'ব, চুকাংফা, ফ্ৰম 1332 to 1364। চুকাংফা ছাকচিডেড হিজ ফাদাৰ চুকাংফা। He became a victim of the conspiracy hatched by his brother Chao Phulai, but was successfully able to negotiate the issue. Chao Phulai logot, Chao Phulai junjon teor youngest brother asle, teor logot conflict for ascension of the throne hoisile, kun raja hobo hetule conflict hoisile dujonar majot. He had to face the revolt led by his youngest brother Chao Phulai. আৰু এটা কনস্পিৰেচিও কৰিছিলে চাও বোলে টু মাৰ্ডাৰ চুকাংফা, কিন্তু সেইটো ছাকচেছফুলি এভইড কৰিলে। আৰু পিছত চাও বোলাইক চাৰিং ৰজা হিচাপে পজিশ্যন দিয়া হ'ল। চাৰিং ৰজা পজিশ্যনটো দিয়া হ'ল। চাৰিং ৰজা কি হয়, চাৰিং ৰজা ইজ লাইক দ্য হেয়াৰ এপেৰেণ্ট, মানে নেক্সট ইন দ্য লাইন যোন হয় তেওঁক চাৰিং ৰজা পজিশ্যনটো দিয়ে, হাই পজিশ্যন হয় খুব, সেইটো দিলে আৰু সন্তুষ্ট কৰালে। ঠিক আছে, চুকাংফাৰ পিছত 4 years মানে 1364 to 1369 কোনো ৰজা নাছিলে। দ্য কাণ্ট্ৰি
the state was administered by the Borguhai and the Buraguhais. In 1369, Suputfa succeeded his brother. Suputfa succeeded his brother Sukrangfa. During his reign, frequent disputes with Chutias took place. He was treacherously murdered by a Chutia king. Suputfa Raja Hwar Bisot, Teo Rajatva Kalot, Chutia Hokolor Logot Bohut Juddho Hoisile. Aru Chutia Hokolore Kunubai Teok treacherously murder Korisile. Thik ase, in the year 1376. So again, from 1376 to 1380, kunu raja nasile. The country was administered again by the Borguhai and the Buraguhai. Next in line hole, Tao Khamti, the third son. He is a third son of Sukangfa. Tao Khamti, the third son of Sukangfa, ascended to the throne in 1380. He was victorious against the Chutias and avenged the death of Suputfa. Chutia hokolok teo porajito korile porasto korile aru Suputfar mittur revenge lole badla lole. But he was a failure in tackling his family issues. Jodiu teo ranakoholot khub মানে এক্সপার্ট আছিলে কিন্তু তেও নিজৰ ফেমিলি ইস্যু সলভ কৰিব পৰা নাছিলে ফেমিলি ইস্যুস কি হয় হি হ্যাড টু ওয়াইভস এণ্ড দ্য ইয়াংগেষ্ট অফ দ্য টু ওয়াইভস ওয়াজ হিজ ফেভৰিট দুগৰাকী পত্নী আছিলে আৰু সৰু পত্নীজনী তেওঁৰ ফেভৰিট আছিলে এণ্ড আৰু এল্ডাৰ মানে যোনজনী ডাঙৰ ওয়াইফ আছিলে শি ওয়াজ জেলাস অফ দ্য ইয়াংগাৰ কুইন সো যেতিয়া ইয়াংগাৰ কুইন জনী গৰ্ভৱতী হ'ল প্ৰেগনেণ্ট হ'ল সেইটো সময়ত দি এল্ডাৰ কুইন ৱাজ ভেৰি জেলাছ এণ্ড দ্য এল্ডাৰ কুইন ইউজ টু পাৰফৰ্ম এ লট অফ এট্ৰচিটিজ অন হাৰ ছাবজেক্টছ মানে ৰাইজৰ ওপৰত খুব যন্ত্ৰণা চলাইছিলে যেতিয়া এবাৰ তাও খামটি কিছু সময়ৰ বাবে কিবা কামত বাহিৰলৈ যাব লগা হ'ল মানে নিজৰ ৰাজ্যৰ পৰা বাহিৰলৈ যাব লগা হৈছিলে আৰু সেইটো সময়ত এল্ডাৰ কুইনক গোটেই দায়িত্ব দি গৈছিলে এল্ডাৰ কুইনে এল্ডাৰ ৱাইফজনীয়ে সেইটো সময়ত কি কৰিলে ইয়াংগাৰ কুইনজনীক ট্ৰেচিয়াছলি এটা ফল্ছ একিউজেশ্যনত ফচাই দিলে ফচাই পেলাই তেওঁক এক্সিকিউট কৰিবলৈ চালে মানে তেওঁৰ হত্যা কৰিবলৈ প্লেনিং কৰিলে বাকীবোৰ নবেলছ যিসকলে আছিলে বুঢ়াগোহাঁই বৰগোহাঁই তেওঁলোকে বুজি পালে আৰু তেওঁলোকে ইয়াংগাৰ ৱাইফ ৱাইফজনীক বচাবলৈ তেওঁক এখন নাৱত বহাই পঠিয়াই দিলে ঠিক আছে মানে হত্যা কৰিব নোৱাৰিলে তেওঁক নাৱত উঠাই পঠিয়াই দি তেওঁ গৈ পালে হাবুং ভিলেজলৈ আৰু হাবুং ভিলেজত গৈ পাই কি হ'ব সেইটো মই আপোনাক This failure irritated the nobles so much that they caused him to be assassinated in the year 1389. So, this ঘটনাটোৱে nobles সকলক বুঢ়াগোহাঁই বৰগোহাঁই যিবোৰ হাই অফিচিয়েলছ আছিলে তেওঁলোকক বহুত ইৰিটেট কৰিলে তেওঁলোকে ভাবিলে যে এইটো কেনেকুৱা ৰজা নিজৰ ফেমিলি ইছ্যু ছল্ভ কৰিব নোৱাৰে নিজৰ পত্নী দুগৰাকীক ছল্ভ কৰিব নোৱাৰে পত্নী দুগৰাকীৰ মাজৰ যিটো কাজিয়া সেইটো ছল্ভ কৰিব নোৱাৰে সেইকাৰণে তেওঁক মানে তাও খামটিক এছাচিনেট কৰি দিয়া হ'ল ইন দ্য ইয়াৰ 1389 তাৰপিছত 1389ৰ পৰা 1397 দ্য নবেলছ ৰুলড এগেইন ডিউৰিং দিছ টাইম ডিউ টু লেক অফ এন এবল ৰুলাৰ পষ্ট তাও খামটি তাও খামটিৰ পিছত কোনো নাছিলে কাৰণ পুত্ৰ আৰু সৰু পত্নীকটো পঠিয়াই দিলে চ' কোনো নাছিলে চ' এই আঠ বছৰ দ্য কিংডম ৱাজ ৰুল বাই দ্য নবেলছ নেক্সট কিং হ'ল সুদাংফা এতিয়া সুদাংফা কোন সুদাংফা তাও খামটিৰে পুত্ৰ হয় মই যে কৈছিলোঁ দ্য ইয়াংগাৰ কুইন নক পঠিয়াই দিয়া হৈছিলে নাৱত চ' সুদাংফা ইজ দ্য চন অফ তাও খামটিজ ইয়াংগাৰ কুইন
and became king in the year 1397. As the pregnant queen of Tao Khamte was saved by her ministers from the wrath of the elder queen and was set to drift on Brahmaputra on a raft, she floated to Habung village where a Brahman gave her shelter. Bamun is on a younger queen zonic shelter. There she died after giving birth to Sudangfa, who was raised by that Brahman. So that is Sudangfa Janmodi, Teor Matri, Tate, Mittuvaran Kurisile, Sudangfa Kune Nangodikal Kurile, Sudangfa, Brahman Jana Nangodikal Kurile, and that's why he is known as Bamunikwar or the Brahman Prince. Very important question, Monodakiba. Very important question, who is known as Bamunikwar? Ahirake, who is known as Bamunikwar? Sudangfa. Answered by Sudangfa. Sudangfa Kun Tao Khamte Putra. The son of Tao Khamte's younger queen, Sudangfa, Jak. জন্মৰ আগে আগে মাতৃ আৰু পুত্ৰক পঠিয়াই দিয়া হৈছিলে হাবুং ভিলেজলৈ। তাতে তেওঁ এজন বামুণে পালে আৰু বামুণজনে তুলি তালি ডাঙৰ দীঘল কৰিলে। ডেটছ ৱাই ইজ নন এজ বামুণী কোঁৱৰ। সুদাংফা বিল্ট এ টাউন এট ধলা। ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন। বাট আফটাৰৱৰ্ডছ মেড হিজ কেপিটেল এট চাৰুগুয়া নিয়াৰ দ্য দিহিং ৰিভাৰ। আনাডাৰ ইম্পৰ্টেণ্ট কুৱেশ্যন, চৰাইদেউ কেপিটেল আছিলে, তাৰপিছত কি কেপিটেল কৰিলে? চাৰুগুয়া। কোনে কৰিলে? সুদাংফা। হিজ এচেনশ্যন লেড টু দ্য গ্ৰ'থ অফ ব্ৰাহ্মণিকেল ইনফ্লুয়েঞ্চ এমং দ্য আহোমছ। দ্য ব্ৰাহ্মণছ ডেট হি ব্ৰট এলং উইথ হিম ফ্ৰম হাবুং ভিলেজ এজ ৱেল এজ হিমছেল্ফ ইণ্ট্ৰডিউচড এণ্ড অবজাৰ্ভ মেনি হিন্দু ৰাইটছ এণ্ড চেৰিমনিজ। তেখেতৰ সময়তেই ব্ৰাহ্মণিকেল ইনফ্লুয়েঞ্চটো বাঢ়ি গ'ল, ঠিক আছে, কাৰণ নেচাৰেলি তেওঁ হি ৱাজ ৰেইজড এজ এ ব্ৰাহ্মণ। During his reign, Sudangfa fought against the Tipam Sif and successfully defeated them by both might and peace. A Tipamia named Tai Sulai, after being insulted by Sudangfa, fled to the king of Mungkang, namely Suprumfa. Tipam hokolor logot juddho hoisile tapa king of Mungkang oloi Tipamor এজন ব্যক্তি টাই চুলাই নামৰ তেওঁ গ'ল আৰু তেওঁৰ পৰা সহায় বিচাৰিলে। দ্য কিং অফ মুংকাং সুপ্ৰামফা ইমিডিয়েটলি চেণ্ট হিজ বৰগোহাই উইথ এন আৰ্মি এগেইনষ্ট সুদাংফা। সুদাংফাজ আৰ্মি আণ্ডাৰ দ্য এবল কমাউণ্ড অফ দ্য আহোম বৰগোহাই ডিফিটেড দ্য মুংকাং আৰ্মি। মুংকাং আৰ্মিক হৰুৱাইছিলে সুদাংফাই। এ পিচ ট্ৰিটি ৱাজ কনক্লুডেড ইন দ্য ইয়াৰ 1401 ৱেয়াৰ বাই পাটকাই was fixed as the boundary between the two countries. Sudangfa reigned for 10 years till 1407. So Patkaik duikhon rajyor major boundary hisabe thik kara hol Mungkang army logot juddho howar pasot, thik ache, important hoy. Sudangfar pisot Sujanfa rule korisile. Sujanfa succeeded Sudangfa. He ascended the throne in the year 1407 and ruled up to 1422, and after him Sufakfa. Sufakfa ruled from 1422 to 1439, thik ache, but both of their reigns were uneventful. Ahom Buranjit ei dui jon rajar bikhoye beshi information pua na jay. So from exam point of view ei dui jon raja iman important nahoy, question nahe. নেক্সট হ'ল আপোনাৰ সুসেনফা। সুসেনফা এচেণ্ডেড দ্য থ্ৰ'ন ইন দ্য ইয়াৰ 1439 এণ্ড ৰুল আপ টু 1488। দি আহোম ক্ৰনিকলছ ডেছক্ৰাইব হিম এজ এ গুড কিং এণ্ড দ্য পিপল আণ্ডাৰ হিম ৱাৰ মষ্টলি হেপী এণ্ড প্ৰস্পেৰাছ। হি ৰুল ফৰ 49 ইয়াৰ্ছ। দি অনলি ট্ৰাবল হুইচ হি ৱাজ recorded which was recorded during his reign was the raids of Tangsu Nagas, which was dealt with the use of force. So Sushenfar rajatva kal to khub bhal asile boli koy, happy and prosperous. The only problem that he faced was the raids from Tangsu Nagas. Tangsu Nagas sokolor je raid or je akraman hoisile hetu face koribo laga hoisile. One of the Naga tribes
Akanksha Nagas came to Susenfa and complained about the atrocities committed by the Tangsu Nagas. Susenfa rallied his men against the Tangsu Nagas. ঠিক আছে, Tangsu Nagasৰ against complain কৰিলে যে খুব raid কৰি আছে. So Susenfa rallied his men against the Tangsu Nagas. A battle was fought between the two parties. The battle was bloody and fierce. At one point, the Ahoms almost lost the battle. Ahom hokol, they were in the verge, at the verge of defeat. Haru haru abastha hoyse goisile against the battle of the Tangsu Nagas. Tangsu Nagas hokolor logot jitu juddho hoisile, Ahom hokol haru haru abastha hoy goisile. Kintu hetu homoyte, then an Ahom officer, Ban Rukia Guhai, namtu mon rakhibo, Ban Rukia Guhai, rallied the troops, attacked and defeated the Tangsu Nagas. ঠিক আছে, আহোমসকলৰ আৰ্মি হাৰু হাৰু অৱস্থা হৈ গৈছিলে, বাট এট দেট মোমেণ্ট ইন দ্য ভাৰ্জ অফ দ্য ডিফিট বানৰুকীয়া গুহা শ্ব'ড এক্সট্ৰিম কৰেজ এণ্ড হি ৰেলিড দ্য ট্ৰুপছ এণ্ড এটেক এণ্ড ডিফিটেড দ্য Tangsu Nagas. এটা বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন ইয়াতে আছে যে Shankardeva was born during the reign of Susenfa in the year 1449 at Bhattadrava. Very important question, very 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 important question. Manot rakhibo, during whose reign did Shankardeva, no sorry, during whose reign was Shankardeva born? So hetu hobo Susenfa. Kot janma hoisile Mahapurush janar Bhattadrava. ঠিক আছে, ইন দ্য ইয়ার 1449, ভেরি ইম্পর্টেন্ট, 1449 বটদ্রবা, ডিউরিং হুজ রেইন সুসেনফা. ঠিক আছে, নেক্সট সুসেনফার পিছত কোন রাজা হল? সুহেনফা. হি অ্যাসেন্ডেড দ্য থ্রোন ইন দ্য ইয়ার 1488 এন্ড হি রুলড আপ টু 1493. ডিউরিং হিজ রেইন দ্য Tangsu Nagas এগেইন রেজ দ্য ব্যানার এগেইনস্ট দ্য রয়্যাল অথরিটি. But হেতু সময়ত নাংৰাং বৰগোহাঁই ডিফিটেড দ্য Tangsu Nagas আফটাৰ এ ফিয়াৰ্চ বেটেল এণ্ড ফৰ্চড দেম টু ছাবমিট. নাংৰাং বৰগোহাঁয়ে Tangsu Nagasসকলক আকৌ হৰুৱালে এণ্ড দে ফৰ্চ দেম টু ছাবমিট. এ ফিয়াৰ্চ বেটেল উইথ দ্য কছাৰিজ এণ্ড দ্য আহোম কমাণ্ডাৰ খুংলুং বৰগোহাঁই মেনেজ টু এস্কেপ. আৰু এখন বহুত ডাঙৰ যুদ্ধ হৈছিলে এগেইনষ্ট দ্য কছাৰিজ. তাতে আহোমসকলৰ যোন কমাণ্ডাৰ আছিলে, কমাণ্ডাৰজনৰ নাম কি আছিলে? খুংলুং বৰগোহাঁই. হি মেনেজ টু এস্কেপ, কিবাকে যেনে তেনে বাচিছে. চ' তেওঁৰ মৃত্যু কেনেকৈ হ'ল? সুহেনফা ৱাজ এছাচিনেটেড বাই লাণ্টাৰুনবাম অফ দ্য টাইৰুংবাং ক্লেন, বাট একৰ্ডিং টু চাম একাউণ্ট দ্য মাৰ্ডাৰ ৱাজ ইনষ্টিগেটেড বাই খুংলুং বৰগোহাঁই. খুংলুং বৰগোহাঁই, খুংলুং বৰগোহাঁই কোন আছিলে? সেই কমাণ্ডাৰজন আছিলে. আৰু ক্ৰনিকলছত কয় যে তেওঁৰ ওপৰতে সন্দেহ কৰে যে খুংলুং বৰগোহাঁয়েই প্লেন কৰি মাৰিছিলে থ্ৰু লাণ্টাৰুংবাং অফ টাইৰুংবাং ক্লেন. ঠিক আছে, চ' তেওঁক এছাচিনেট কৰা হ'ল ইন দ্য ইয়াৰ 1439 সুহেনফা. সুহেনফাৰ পিছত সুপিমফা ৱাজ এচেণ্ডেড টু দ্য থ্ৰোন. সুপিমফা ছাকচিডেড ইজ ফাদাৰ এণ্ড আফটাৰ এচেণ্ডিং দ্য থ্ৰোন হি আনলিষ্ড এ ৰেইন অফ টেৰৰ ইন অৰ্ডাৰ টু এক্সট্ৰেক্ট ৰিভেঞ্জ অন দ্য মাৰ্ডাৰৰ্ছ অফ ইজ ফাদাৰ. তেওঁৰ পিতৃক হত্যা কৰা হৈছিল আৰু সেইকাৰণে তেওঁ ৰাজগদ্দীত উঠাৰ লগে লগে কোনে মাৰ্ডাৰ কৰিলে, মানে মাৰ্ডাৰ কেইজনক বিচাৰি তেওঁলোকক শাস্তি দিয়াত লাগি গ'ল. ঠিক আছে, ডিউ টু চাম মাইনৰ ফল্ট হি ইভেন এক্সাইল ওৱান অফ হিজ প্ৰেগনেণ্ট ৱাইফছ টু নাগা হিলছ. শ্বি লেটাৰ গেভ বাৰ্থ টু এ চন নেমড কানচেং. কনচেং, কনচেং কোন? হু উড বি এপইণ্টেড এজ দ্য ফাৰ্ষ্ট বৰপাত্ৰ গোহাঁই অফ আহোম কিংডম. ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন, ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন, মনত ৰাখি ল'ব. হু ৱাজ দ্য ফাৰ্ষ্ট বৰপাত্ৰ গোহাঁই অফ দ্য আহোম কিংডম? কনচেং বৰপাত্ৰ গোহাঁই. ঠিক আছে, কনচেং বৰপাত্ৰ গোহাঁই, হু কাৰ পুতেক আছিলে? সুপিমফা. চ' সুপিমফাই তেওঁৰ পিতৃ সুহেনফাৰ মাৰ্ডাৰৰ কেইজনক উলিয়ালে আৰু পানিছ কৰিলে. ঠিক আছে, মাৰ্ডাৰ কেইজন কোন আছিলে মইতো ক'লোৱেই এইমাত্ৰ,
লণ্টাৰুম্বা অফ দ্য টাইৰুংমাং ক্লেন এণ্ড খুংলুং বৰগোহাঁই দুইজনকে এছাচিনেট কৰিলে, মানে দে ৱেৰ পুট টু ডেথ, ডেথ চেণ্টেঞ্চ দিলে, কিন্তু হি হিমছেল্ফ ডাইড ইন মিষ্টেৰিয়াছ চাৰ্কামষ্টেঞ্চেছ ইন দ্য ইয়েৰ 1497 তেওঁ নিজেও মৃত্যুবৰণ কৰিলে। ঠিক আছে, তেওঁৰ পিছত কিং হ'ল কোন? চুহুংমুং, চুহুংমুং ভেৰি ইম্পৰ্টেণ্ট কিং। মই সেইকাৰণে বোল্ড কৰি দিছোঁ, ফ্ৰম দ্য এক্সাম পইণ্ট অফ ভিউ হি ইজ ভেৰি ইম্পৰ্টেণ্ট, ওৱান অফ দ্য গ্ৰেটেষ্ট ৰুলাৰ অফ আহোম ডাইনেষ্টি। চুহুংমুং, দ্য চন অফ চুপ্ৰিম ফা, ইজ কনচিডাৰ্ড এজ দ্য মোষ্ট গ্লৰিয়াছ ৰুলাৰ অফ দ্য আহোম হিষ্ট্ৰি। হি এজিউম দ্য টাইটেল স্বৰ্গনাৰায়ণ, স্বৰ্গদেউ বুলিও কওঁ আমি আহোম ৰজাসকলক। কোনে প্ৰথম টাইটেলটো এডপ্ট কৰিছিলে, এজিউম কৰিছিলে? চুহুংমুং। ঠিক আছে, হুই ছিগনিফাইজ দ্য ৰাইজিং ব্ৰাহ্মণিকেল ইনফ্লুয়েঞ্চ অভাৰ দ্য আহোমছ। হি ৱাজ পপুলাৰলি ন'ন এজ দিহিঙীয়া ৰজা। আনাদাৰ ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন, হু ইজ ন'ন এজ দিহিঙীয়া ৰজা? চুহুংমুং সুধি থাকে, মনত ৰাখিব, বিকজ হি মেড হিজ কেপিটেল এট বকোটা নিয়াৰ দিহিং ৰিভাৰ। চুহুংমুঙৰ কেপিটেল ক'ত আছিলে? বকোটাত আছিলে, নিয়াৰ দ্য দিহিং ৰিভাৰ, সেইকাৰণে তেওঁক দিহিঙীয়া ৰজা বুলিও কয়। ঠিক আছে, দেয়াৰ হি ছেটেল এ নাম্বাৰ অফ আহোমছ ইন দ্য নেইবাৰহুড আফটাৰ ইৰেক্টিং এন এম্বাৰ্কমেণ্ট। দ্য ফাৰ্ষ্ট এভাৰ চেঞ্চাছ টুক প্লেচ ডিউৰিং হিজ ৰেইন। ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন, আনাদাৰ ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন, ডিউৰিং হুজ ৰেইন ৱাজ দ্য ফাৰ্ষ্ট এভাৰ চেঞ্চাছ হেপেণ্ড, কাৰ ৰেইনৰ সময়ত প্ৰথম চেঞ্চাছ হৈছিলে? চুহুংমুং। দ্য নাগাজ ৱেৰ ছাবজুগেটেড ডিউৰিং হিজ ৰেইন ইন 1512। The Habung country was annexed. The Sutia were subjugated by both his army and navy, and in due course of time Sutia country was annexed. ঠিক আছে, নাগাসকলক সাবজুগেট কৰিছিলে, সুতীয়াসকলক সাবজুগেট কৰিছিলে। ঠিক আছে, তাৰপিছত সুতীয়া কিংডম এনেক্স কৰা হৈছিলে, এণ্ড হি এপইণ্টেড এ নিউ অফিচাৰ অফ ফৰ ডেট ৰিজন এণ্ড হিজ নেম ৱাজ শদিয়া খোৱা গোহাঁই, এণ্ড হি ৱাজ এপইণ্টেড টু এডমিনিষ্টাৰ ডেট এৰিয়া। ঠিক আছে, শদিয়া খোৱা গোহাঁই, আনাদাৰ ইম্পৰ্টেণ্ট কুৱেশ্যন, হু এপইণ্টেড দ্য অফিচাৰ শদিয়া খোৱা গোহাঁই? চুহুংমুং। হি অলছ' এপইণ্টেড নিউ ক্লাছ অফ মিনিষ্টাৰ ন'ন এজ বৰপাত্ৰ গোহাঁই, বৰপাত্ৰ গোহাঁই, বৰগোহাঁই আৰু বুঢ়া গোহাঁই আছিলে আগতে, থাৰ্ড পোষ্ট এটা এপইণ্ট কৰিছিলে, কোনে এপইণ্ট কৰিছিলে? চুহুংমুং, নামটো কি আছিলে? বৰপাত্ৰ গোহাঁই। ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন ফ্ৰম এক্সাম পইণ্ট অফ ভিউ। ঠিক আছে, এণ্ড ৱাজ গিভেন ইকুৱেল পাৱাৰ টু ড'জ অফ বৰগোহাঁই এণ্ড বুঢ়া গোহাঁই, বৰগোহাঁই আৰু বুঢ়া গোহাঁইৰ ইকুৱেল পাৱাৰৰ পোষ্ট আছিলে বৰপাত্ৰ গোহাঁই। ডিউৰিং হিজ ৰেইন, ইভেন দ' হি হেড ফ্ৰেণ্ডলি ৰিলেশ্যনছ উইথ দ্য কোচ এণ্ড মণিপুৰ কিংছ, হি লাৰ্জলি ফেছ ইণ্টাৰনেল এণ্ড এক্সটাৰনেল ৱাৰ। Internally, Suhungmung's army defeated and subjugated the Nagas and the Sutiyas and the Kacharis. And externally, he and his army had to face three Mohammedan invasion. Another very important point, Mohammedan invasions hoisile, kar hamad hoisile, Suhungmung's hamad hoisile. During his time, the Mohammedans invaded a number of times but could not succeed. যদিও বহুতবাৰ আক্ৰমণ কৰিছিলে, তেওঁলোক সফল হোৱা নাছিলে। দ্য ফাৰ্ষ্ট ছাচ ইনভেজন ডিউৰিং চুহুংমুংছ ৰেইন অকাৰ্ড ইন 1527 ফাৰ্ষ্ট মহম্মদন ইনভেজন ডিউৰিং চুহুংমুংছ ৰেইন হৈছিলে। হাৱেভাৰ, দ্য মষ্ট ছাকচেছফুল এমং দিজ ইনিচিয়েল ৰেইডছ অন দ্য আহোম কিংডম ৱাজ দ্য ওৱান লেড বাই তুৰবাক। মনত ৰাখিব, ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন, তুৰবাক ইন দ্য ইয়েৰ 1532। The Ahoms, having won over these invaders, learned the use of gunpowder. Teo ei invader hokolok turbakok horuaisile. Thik ase, kintu keneke horuaisile? During Suhungmung reign, Turbak, the Mohammedan commander from Bengal, invaded Assam. Turbak kun asile? Mohammedan commander from Bengal invaded Assam but was defeated by the Ahoms in the battle with Turbak. Phrosangmung was the general and he died during battle. তেও বীর গতি পাইছিলে যুদ্ধত। হেতু সময়ত কি হৈছিলে? Phrosangmung's wife Mula Gabharu, also known as Nang Mula, entered the battlefield and she fought
Turbak's army very courageously and died fighting. The sacrifice of Mulagavaru's life during this battle to achieve freedom and to avenge the death of her husband inspired the Ahoms to fight courageously against the invaders and finally won over them. Victorious over Turbak, the Ahom army chased the invaders across the river Karatoya and extended their rule on the west up to the river Karatoya. The Ahoms were on a verge of defeat. Their haru haru abastha hoi gusle, their commander, their general Frosangmung was killed in the battle. Thik hetu homoyote Frosangmung's wife Mulagavaru juddhar enter hol and she fought courageously, valiantly. Their courage dekhi baki hoinno hokaleo monobol pale and they fought fiercely against the invaders and their invaders ok horuai pathiale. ঠিক আছে, দি আহোমস লার্ন দ্য ইউজ অফ গান পাউডার আফটার দিস ওয়ার, কারণ তুর্বাকে গান পাউডার ইউজ করেছিলে, সো আহোমসকলে গম পালে, হুইচ ওয়াজ এ ডিভিয়েশন ফ্রম দ্য ট্রেডিশনাল সিস্টেম অফ ওয়ারফেয়ার কম্প্রাইজিং অফ বোজ এরোজ এন্ড সোর্ডস, দ্য প্রিজনার অফ দ্য ওয়ার ক্যাপচার ডিউরিং দিস ইনভেশনস ওয়ার সেটেল ইন ডিফারেন্ট এরিয়াজ অফ আসাম. ঠিক আছে, অসমৰ ডিফারেন্ট ডিফারেন্ট এরিয়াজত সেটেল করে দিয়া হয়েছিল. শ্রীমন্ত শঙ্করদেব প্রিচড হিজ নিউ ফেথ ডিউরিং হিজ টাইম, সুহংমুঙৰ সময়তে শঙ্করদেৱে এখৰণীয় নাম ধৰ্ম প্ৰিচ কৰিছিলে. ফাইনেলি হিজ সৌৰিং ৰিলেশ্যন উইথ হিজ চন শুক্লেংমুং লেড টু হিজ ডেথ এট দ্য হেণ্ডছ অফ এ কছাৰী চাৰ্ভেণ্ট নেম ৰতিমান ওৱিং টু দ্য কনস্পিৰেচি হেচড বাই হিজ অ'ন চন শুক্লেংমুং. শুক্লেংমুং তেওঁৰ পুত্ৰ আছিলে এণ্ড পুত্ৰৰ কনস্পিৰেচিত সুহংমুঙে মৃত্যুবৰণ কৰিছিলে ইন দ্য হেণ্ডছ অফ হিজ চাৰ্ভেণ্ট ৰতিমান, ৰতিমান বোলা কাম কৰা ল'ৰা এজনৰ হাতত মৃত্যুবৰণ কৰিছিলে তেওঁ. ঠিক আছে, নেক্সট কিং ইজ শুক্লেংমুং. হি এচেণ্ডেড দ্য থ্ৰ'ন ইন দ্য ইয়াৰ 1539 এণ্ড ৰুল আপ টু 1552, এষ্টাব্লিছড দ্য কেপিটেল এট ঘৰগাঁও. হি ইজ অলছ' ন'ন এজ ঘৰগয়া ৰজা. ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন, আনাদাৰ ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন, হু ইজ ন'ন এজ দ্য ঘৰগয়া ৰজা? শুক্লেংমুং, মনত ৰাখিব. হুইচ উড ৰিমেইন দ্য আহোম কিংডম টিল দি এষ্টাব্লিছমেণ্ট অফ টুংখুঙীয়া ক্লেন. টুংখুঙীয়া ক্লেন অহালৈকে ঘৰগাঁৱে কেপিটেল হৈ থাকিলে আহোমসকলৰ. ইট ৱাজ ডিউৰিং হিজ ৰেইন ডেট মাধৱদেৱ এণ্ড শংকৰদেৱ চন ইন ল হৰি ৱেৰ কেপচাৰ এণ্ড এক্সিকিউটেড, হুইচ পাৰ্টিচিপেটেড দ্য ডিপাৰ্চাৰ অফ শংকৰদেৱ ফ্ৰম আহোম কিংডম. শংকৰদেৱ আহোম ৰাজ্যৰ পৰা এওঁৰ সময়তে গুচি গৈছিলে. ক'ত গৈছিলে? কোচ কিংডমলৈ গুচি গৈছিলে. ইট ৱাজ ৰিউমাৰ্ড ডেট হি কনস্পায়াৰ টু এছাচিনেট হিজ ফাদাৰ, বাট হি ট্ৰাইড টু ডিছপেল দ্য ৰিউমাৰ্ছ বাই হেভিং ব্ৰাদাৰ্ছ অফ ৰতিমান এক্সিকিউটেড. ঠিক আছে, তেওঁৰ ওপৰত যাতে সন্দেহ নাযাওক, যাতে শ্বক নাযাওক, সেইকাৰণে তেওঁ ৰতিমানৰ ভায়েক ব্ৰাদাৰ্ছ অফ ৰতিমানক এক্সিকিউট কৰি দেখুৱাইছিলে. It was first thought that he was the first Ahom king to strike coins. Later it turned out to be misreading for Supangmung. Supangmung kun asile, he was then Ahom king who ruled from the year 1643 to 70. So judi a very important question hai ru je who first who was the first Ahom king to strike coins. যদি শুপাংমুং অপশ্যনত নাথাকে তেতিয়া শুক্লেংমুং দিব. ঠিক আছে, আৰু মোষ্ট প্ৰবেবলি শুক্লেংমুঙে থাকিব, শুপাংমুং নাথাকিব, কাৰণ আগতেও শুক্লেংমুঙে হৈছিলে. চ' আপোনালোকে শুক্লেংমুঙে দিব. ঠিক আছে, ডিউৰিং হিজ ৰেইন ইন দ্য ইয়াৰ 1552 এ চুতীয়া ৰেইড ইজ ৰেকৰ্ডেড. However, it were the coaches, in particular Naranarayan, with whom he had a series of conflicts. Naranarayanor logot juddha hoisile, kar hoisile Suklengmungor logot. A great victory was registered in favor of Suklengmung against the coaches during his lifetime, for which he performed the Rikhuvan ceremony. Rikhuvan ceremony perform korisile. Another very important question, who was the first Ahom king to perform Rikhuvan ceremony? শুক্লেংমুং, শুক্লেংমুং অৰ ঘৰগয়া ৰজা, দুইটা দিব পাৰে. ৰিকুভান চেৰিমনি কি হয়?
Rigwan ceremony is an Ahom ceremony for obtaining long life, generally conducted at the installation of a new king or in the time of danger or after a victory. Holy water is being poured by the priest on the Ahom king, who will sit in full dress and therefore he is purified. It was a ceremony. এই চেরিমনিটো আপোনাৰ কৰিছিলে কেতিয়া কৰিছিলে যেতিয়া নতুন ৰজা হয় নাবা যুদ্ধত জয়ী হৈ আহে তাৰ পিছত কৰিছিলে তো আহোম কয়েন্সৰ কথা মই কৈছিলোঁ আৰু এটা কথা দেই ডিউৰিং চুকলাংমুং ৰেইনছ এ পাৱাৰফুল আৰ্থকুৱেক ৱাজ ৰেকৰ্ডেড ইন দ্য ইয়াৰ 1548ত এটা ডাঙৰ ভূমিকম্প আহিছিলে এণ্ড অলছো ডিউৰিং হিজ ৰেইন দ্য ঘৰগাঁও টেংক ৱাজ এক্সকেভেটেড আনাডাৰ ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন ডিউৰিং হুজ ৰেইন দ্য ঘৰগাঁও টেংক ৱাজ এক্সকেভেটেড চুকলাংমুং দ্য নাগালি ৰোড ৱাজ মেড এণ্ড অলছো দ্য এম্বাৰ্কমেণ্টছ এট কাহিকুচি এণ্ড চাঙিমুখ হি ৱাজ দ্য ফাৰ্ষ্ট আহোম কিং টু ষ্ট্ৰাইক কইন সেইটোতো মই ক'লোৱে অলপ কনফিউজন আছে কিন্তু মষ্ট প্ৰবেবলি চুকলাংমুঙে থাকিব অপশ্যনত ঠিক আছে আহোম কইনৰ শ্বেপটো কি আছিলে সেইটো খুব সোধে দ্য আহোম কইনছ ভেৰিড ইন শ্বেপ ইনষ্টেড অফ বিং চাৰ্কুলাৰ দে ৱেৰ অক্টাগনেল শ্বেপৰ আছিলে কিয় আছিলে ইন একৰ্ডেঞ্চ উইথ দ্য যোগিনী তন্ত্ৰ হুইচ ডেছক্ৰাইবছ দ্য কণ্ট্ৰি অফ দ্য আহোমছ এজ হেভিং এইট চাইডছ দ্য অক্টাগনেল কইনছ অলছো ৰিপ্ৰেজেণ্টেড দ্য এইট ষ্টেটছ হুইচ ৱেৰ এপেণ্ডেড আণ্ডাৰ দ্য আহোম ছভাৰেনিটি চ' তেওঁলোকৰ ৰাজ্যখন আঠকুণীয়া বুলি কৈছিলে আৰু সেইকাৰণে কইনটো শ্বেপো অক্টাগনেল আছিলে ঠিক আছে চুকলাংমুঙৰ পিছত কোন ৰজা হ'ল চুখাম্ফা চুখাম্ফা ছাকচিডেড হিজ ফাদাৰ চুকলাংমুং অন দ্য থ্ৰ'ন হি ৱাজ নন এজ খুৰা ৰজা অৰ লেম ৰজা ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হু ইজ নন এজ খুৰা ৰজা আহে চুকাম্ফা হ'ব as he hurt his foot while he was out hunting elephants shikar koriba jaute teo eta injury hoisile and teo khura hoi goisile so he is known as khura raja he is the longest reigning king in ahom dynasty he ruled from the year 1552 to 1603 mane 51 years rule korisile thik ase কোনে ৰুল কৰিছিলে চুকাম্ফা ইনভেজন অফ কোচ কিংডম হেপেণ্ড ডিউৰিং হিজ ৰেইন দ্য কোচ জেনেৰেল চিলাৰাই ইনভেডেড আহোম কিংডম ইন দ্য ইয়াৰ 1563 চিলাৰাই ইনভেড কৰিছিলে আহোম কিংডম আৰু আহোমসকলক পৰাজিত কৰিছিলে চিলাৰাই অকুপাইড দ্য আহোম কেপিটেল ঘৰগাঁও চুকাম্ফা ফ্লেড টু নামৰূপ Later on, Silara agreed to hand back the capital in return for a large tract of land in the north bank of Brahmaputra River, sons of nobles for hostages and riches in gold, silver, fabric, as they agreed upon the Treaty of Mazuli. Treaty of Mazuli, Mazuli Hanhi, both important question hai, Treaty of Mazuli karkar mazat sign kara hai sile, Ahom King, Sukamfa, Aru, চিলাৰাইৰ মাজত ঠিক আছে কোচসকলৰ মাজত আৰু কি কি আছিলে ট্ৰিটিখনৰ মানে পইণ্টছ যে এটা ডাঙৰ অংশ দিব লাগিব ইন দ্য নৰ্থ বেংক অফ ব্ৰহ্মপুত্ৰ ৰিভাৰ এণ্ড চন্স অফ নবেলছ ফৰ হোষ্টেজেছ এণ্ড ৰিচেছ ইন গ'ল্ড চিলভাৰ এণ্ড ফেব্ৰিক বহুতো গ'ল্ড চিলভাৰ দিব লাগিব ট্ৰিটি অফ মাজুলী ঠিক আছে নেক্সট কিং হ'ল আপোনাৰ চুচেনফা চুচেনফা ৰুল ফ্ৰম দ্য ইয়াৰ 1603 টু 1641 চুচেনফা ইজ অলছো নোন এজ প্ৰতাপ সিংহ ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হোৱাট ইজ দি আহোম নেম অফ প্ৰতাপ সিংহ চুচেনফা নাবা হোৱাট ইজ দ্য হিন্দু নেম অৰ ব্ৰাহ্মণিকেল নেম অফ চুচেনফা প্ৰতাপ সিংহ সুধি থাকে দুইটা নাম আপোনালোকে মনত ৰাখিব লাগিব সেইকাৰণে মই দুইটা নাম কৈ আছোঁ ৱাৰ বিটুইন আহোম এণ্ড মোগলছ ৰিচড ইজ জেনিথ ডিউৰিং হিজ ৰেইন ঠিক আছে তেওঁৰ ৰাজত্বৰ সময়ত আহোম আৰু মোগলৰ মাজত যুদ্ধ মানে হৈছিলে সেইটো সময়ত খুব ডাঙৰ যুদ্ধ হৈছিলে
Susenfa succeeded his father Sukamfa. He had been known by various names, Bura Raja, as he was an aged king. Bura Raja bulu koy dei etu hudi pare de who is known as Bura Raja Pratapinga. Bura Raja Pratapinga same Buddhi Sorgo Narayan bulu koy Bura Raja Buddhi Sorgo Narayan Pratapinga Susenfa gute keta naam ekejon rajare Buddhi Sorgo Narayan bulu kyo koy on account of his wisdom bahut buddhiman asile ei karone koy. During his reign, war between the Ahoms and Mughals reached its zenith. As a result of the decline and division of the Koch kingdom in the 17th century, the Ahom kingdom was brought in direct line of confrontation with the Mughals. Mughal hokolor logot confrontation hol. During his reign, the Ahom-Mughal conflict continued for over 3 decades at a stretch without any result. Thik ase? So, Ahom aru Mughal hokolor logot Juddha hol. An interim truce, Treaty of Asura Ali, was signed in the year 1639 during Susenfa or Pratapinga's reign between the Ahoms and the Mughals. Treaty of Asura Ali, another very important question, mona rakhibo, during whose reign was the Treaty of Asura Ali signed, Susenfa or Pratapinga? It was signed between Ahoms and the Mughals. As a result, the Bornodi on the north bank of the Brahmaputra and the Asuror Ali on the south were fixed as the boundary between the Ahoms and the Mughal territories. Pratapinga created a new post, Borphukan. Okay, governor of the conquered provinces west of Koliabor. Eta notun post to create korisile Borphukan. Itu bahut important question. Who created the post of Borphukan? Pratapinga, Bura Raja, Susenfa. Langi Panisia was the first Borphukan during his reign. Another new post called the Borborua, governor of the tracks east of Koliabor outside the jurisdiction of Borguhai and Buraguhai. Borborua post to kune create korisile Pratapinga create korisile. The first Borborua was Momai Tamuli Borborua. Momai Tamuli Borborua is a very important patra in our Assam history. He was the first Borborua of Assam. Very important question. Who was the first Borborua of Assam? Momai Tamuli Borborua. Teo Susenfar uncle asile. His son Lasit Borphukan and Lalukula Borphukan, along with his brother Baduli Phukan and daughter Pakhori Gabharu, all played very significant roles in shaping Assam history. Eta ami agole porhim. His granddaughter Ramini Gavaru, daughter of Pakhori Gavaru and Ahom King Swargadeo Jayadhya Singha, was married to Muhammad Azam Shah, son of Mughal Emperor Aurangzeb. Ramini Gavaru Aurangzebor putra logot bibaha korisile Azam Shah Rehmat Begam buli teo namtu pisot bodlai disile. Thik ase? During the wars with the Mughals, Momai Tamuli was appointed as the commander-in-chief of the Ahom forces. He was instrumental in enacting an important treaty with Allar Yar Khan in the year 1639, which fixed the Bornodi River as the boundary and which formed the basis of Ahom-Mughal conflict, Ahom-Mughal relations for decades to come. Yes, sir. So, very important hoy mona rakhibo aru eta important point ase Pratapinga related hetu hol je he evolved the posa system. Posa system or bikhoy khub huti thake which Ahom king evolved the posa system also hetu hobo Pratapinga. So posa system ki hoy? Posa system is a kind of tribute that was made by the inhabitants of the Duars to the tribes to buy off their raids. ঠিক আছে মানে জুন হকল ট্রাইবমেন আছেলে পাহাড় এরিয়াত তে হক তে হে হক লোকে খুব ফ্রিকোয়েন্টলি রেড মারিছিলে হে পাহাড়র দাটি মানে বাউন্ডারি থাকা গাও বুরাত ইন দা প্লেনস পাহাড় পর নামি হে রেড কৰিছিলে সো বহুত ফ্রাস্ট্রেট হৈ গৈছিলে Pratapinga সো হে
ৰেইড নকৰিবলৈ সেই ট্ৰাইবছমেনসকলৰ লগত ডিল কৰিছিলে এইটো পচা ছিষ্টেম যিটো ইজ এ ৱাজ এ কাইণ্ড অফ ট্ৰিবিউট মানে ট্ৰিবিউট দিছিলে ট্ৰাইবমেনসকলক যাতে তেওঁলোকে ৰেইড নকৰে ঠিক আছে চ' চুচেনফা হৈ গ'ল চুচেনফাৰ পিছত কোন আহিলে ৰজা চুৰামফা ইন দ্য ইয়াৰ 1641 এণ্ড হি ৰুল আপ টু 1644 চুৰামফা অলছ' নন এজ জয়াদিত্য সিংহ ৱাজ নোন এজ অলছ' নোন এজ ভগা ৰজা ডিউ টু হিজ স্কেণ্ডেলাছ লাইফ খুব ৰঙীন মিজাজৰ মানুহ আছিলে খুব কণ্ট্ৰভাৰ্চিয়েল লাইফ আছিলে তেওঁক ভগা ৰজা বুলিও কয় ঠিক আছে দ্য আহোম নোবেলছ ডিছপ'জড এণ্ড পয়জন হিম হি ৱাজ এন ইনকম্পিটেণ্ট ৰুলাৰ ইমান মানে কম্পিটেণ্ট নাছিলে চ' দ্য আহোম নোবেলছ ডিছপ'জড এণ্ড পয়জন হিম ভোগা ৰজা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় হু ইজ নোন এজ ভোগা ৰজা জয়াদিত্য সিংহ অৰ চুৰামফা তাৰ পিছত আহিলে চুটিংফা হি ৰুল হি এচেণ্ডেড দ্য থ্ৰোন ইন দ্য ইয়াৰ 1644 এণ্ড ৰুল আপ টু 1648 হি ৱাজ ছিকলি এণ্ড হেড স্কলিঅ'ছিছ ঠিক আছে হি ৱাজ অলছ' নোন এজ নৰিয়া ৰজা নৰিয়া ৰজা মানে শিখ ৰজা বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় হুইচ আহোম কিং ইজ নোন এজ নৰিয়া ৰজা চুটিংফা অন একাউণ্ট অফ হিজ প'ৰ হেল্থ হি ৱাজ অলছ' নিক নেমড কেকৰা ডিউ টু হিজ কাৰ্ভড স্পাইন তো স্কলিঅ'ছিছ আছিলে তো তেওঁ স্পাইনডাল বেকা আছিলে স্পাইনেল কৰ্ডডাল মানে কাৰ্ভ আছিলে ডেটছ ৱাই হি ৱাজ অলছ' নোন এজ কেকৰা হি ৱাজ অফেন আনএবল টু এটেণ্ড টু পাব্লিক ডিউটিজ এণ্ড হেড টু বি কেৰিড ইন এ পেলাকুইন হি ৱাজ কিল্ড বাই হিজ চন চুতামলা চুতামলাই হত্যা কৰিছিলে চুতামলা কোন চুতামলা ছাকচিডেড হিজ ফাদাৰ চুটিংফা বাই এচেণ্ডিং টু দ্য থ্ৰোন হি এজিউম দ্য নেম জয়ধ্ব সিংহ চুতামলা মানে জয়ধ্ব সিংহ হি এচেণ্ডেড দ্য থ্ৰোন ইন দ্য ইয়াৰ 1648 এণ্ড ৰুল আপ টু 1663 ঠিক আছে জয়ধ্ব সিংহ ডিউৰিং হিজ ৰেইন মীৰ জুমলা কমাণ্ডাৰ ইন চিফ অফ দ্য মোগল আৰ্মি অফ ঔৰংজেব ডিফিটেড দ্য আহোমছ এণ্ড এক্সটেণ্ডেড মোগল চুপ্ৰিমেচি আপ টু আহোম কেপিটেল এট খৰগাঁও চ' এইটো সময়ত মীৰ জুমলাই আক্ৰমণ কৰিছিলে আৰু আহোমসকল পৰাজিত হৈছিলে আৰু ঘৰগাঁও কেপচাৰ কৰি লৈছিলে আহোম কেপিটেল ডিউ টু হুইচ চুতামলা জয়ধ্ব সিংহ ফ্লেড ফ্ৰম দিয়াৰ ওৱিং টু হিজ ফ্লাইট ডিউৰিং দ্য মোগল ইনভেজন হি বিকেম পপুলাৰ এজ ভগনীয়া ৰজা ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হু ইজ নন এজ ভগনীয়া ৰজা জয়ধ্ব সিংহ ভগনীয়া মানে পলাই গৈছিলে সেইকাৰণে তেওঁক ভগনীয়া ৰজা বুলি কয় আহোম কিংডম ডিউৰিং হিজ ৰেইন ৱাজ ছাবঅৰ্ডিনেটেড বাই দ্য মোগলছ বাই এ ট্ৰিটি অফ ঘিলাধাৰী ঘাট ছাইন ইন দ্য ইয়াৰ 1663 ভেৰি ইম্পৰ্টেণ্ট ডেটটো মনত ৰাখিব ট্ৰিটি অফ ঘিলাধাৰী ঘাট ৱাজ ছাইন ইন দ্য ইয়াৰ 1663 এজ এ ৰিজাল্ট লাৰ্জ টেৰিটৰিজ একুৱেৰ ডিউৰিং প্ৰতাপ সিংহৰ টাইম ৱেৰ লষ্ট টু দ্য মোগলছ এগেইন চ' তেওঁৰ সময়ত মীৰ জুমলাই এটেক কৰিছিলে আহোম ৰাজ্য আহোমসকল পৰাজিত হৈছিলে চুতামলা পলাই গৈছিলে সেইকাৰণে তেওঁ ভগনীয়া ৰজা বুলিও কয় তাৰপিছত তৃতীয় ঘিলাধাৰী ঘাট ছাইন কৰিছিলে তৃতীয় ঘিলাধাৰী ঘাটৰ বিষয়ে মই অলপ কৈ দিওঁ দ্য তৃতীয় ঘিলাধাৰী ঘাট ৱাজ ছাইন বিটুইন দ্য আহোমছ এণ্ড দ্য মোগল ফ'ৰ্চেছ লেড বাই মীৰ জুমলা দ্য মোগল চুবেদাৰ অফ বেংগল অন 23rd January 1663 দ্য ট্ৰিটি ব্ৰট মীৰ জুমলাছ অকুপেশ্যন অফ আহোম কেপিটেল ঘৰগাঁও টু এন এণ্ড দ্য কণ্ডিশ্যনছ অফ দ্য ট্ৰিটি ৱেৰ এজ ফ'ল'জ জয়ধ্ব সিংহ ৱাজ টু ছেণ্ড এ ডটাৰ টু দ্য ইম্পেৰিয়েল হেৰেম মোগল হেৰেমলৈ তেওঁ নিজৰ জীয়েকক পঠিয়াব লগা হৈছিলে জয়ধ্ব সিংহৰ ডটাৰ ৰমণী গাভৰু গট মেৰিড টু মহম্মদ আজম শ্বাহ চন অফ মোগল এম্পায়াৰ ৰমণী গাভৰুক বিবাহ দিছিলে ঔৰংজেবৰ পুত্ৰ মহম্মদ আজম শ্বাহৰ লগত 20,000 tolas অফ গ'ল্ড 20,000 tolas অফ গ'ল্ড 6 times দ্য কোৱান্টিটি অফ চিলভাৰ এণ্ড 40 elephants টু বি মেড অভাৰ এট ওৱান্স 20,000 tolas সোণ আৰু 6 times দ্য কোৱান্টিটি অফ চিলভাৰ আৰু 40টা হাতী এডভান্স দিব লাগিব এজ ৱাৰ ইনডেমনিটি 300,000 tolas অফ চিলভাৰ এণ্ড 90 elephants টু বি ছাপ্লাইড উইদিন 12 months 6 sons অফ চিফ নবেলছ টু বি মেড
ওভার এজ হস্টেজেস পেন্ডিং কমপ্লায়েন্স উইথ দ্য লাস্ট মেনশন কন্ডিশন। ঠিক আছে, এক এক বছৰৰ ভিতৰত 300,000 টোলাজ অফ চিলভাৰ দিব লাগিব আৰু 90 এলিফেণ্ট দিব লাগিব, আৰু সেইকাৰণে এজ এ গেৰাণ্টি ছয়জন পুতেক লৈ গৈছিলে ফ্ৰম আহোম চিফ নবেলছৰ, তেওঁলোকক হোষ্টেজ কৰি ৰাখিছিলে। ঠিক আছে, 20 এলিফেণ্টছ টু বি ছাপ্লাইড এনুৱেলি, এনুৱেলি 20টাকৈ হাতী দি থাকিব লাগিব। দ্য কাণ্ট্ৰি ৱেষ্ট টু দ্য ভৰলী ৰিভাৰ অন দ্য নৰ্থ বেংক অফ দ্য ব্ৰহ্মপুত্ৰা এণ্ড দ্য কলং ৰিভাৰ অন দ্য চাউথ টু বি চিডেড টু দ্য এম্পায়াৰ অফ দেলহি। ঠিক আছে, চ' এইটো আছিলে ট্ৰিটি অফ ঘিলাধাৰী ঘাট, বহুত ইম্পৰ্টেণ্ট ট্ৰিটি হয়, মনত ৰাখিব। নেক্সট কিং কোন আহিছিলে? চুপাংমুং। He ascended the throne in the year 1663 and ruled up to 1670. An important Ahom king under whom the Ahom kingdom took back Guwahati from the Mughals. Supangmungok Chakradhar Singh buliyo jana jay. Thik ase? Chakradhar Singh buliyo jane teo. So Chakradhar Singh was a great patriot and wanted to see his kingdom free from the Mughals. He therefore, in consultation with the Council of Ministers led by Prime Minister Atan Buraguhai Dangoria, made plans to recover Guwahati. He took the help of the great Lachit Borfukon. Lachit Borfukon or Hohai Luisile, the son of Momai Tamuli Borborua, who was the general in this struggle to recover Guwahati from the Mughals and regain freedom. So general kun asile? লাচিত বৰফুকন আছিলে। লাচিত বৰফুকনৰ কথাটো আপোনালোক আমি সকলোৱে জানোৱেই, হি ৱাজ দ্য গ্ৰেটেষ্ট আহোম জেনেৰেল। ঠিক আছে, ইন দিছ ফাইট এগেইনষ্ট দ্য মোগলছ দ্য কছাৰীজ এণ্ড দ্য জয়ন্তীয়াছ অলছ' টুক পাৰ্ট এলং উইথ দি আহোমছ। ফাইনেলি আণ্ডাৰ দ্য এবল লিডাৰশ্বিপ দে ৱেৰ এবল টু আউটছ দ্য মোগল এণ্ড ৰিকভাৰ গুৱাহাটী বেক। চ' চক্ৰধৰ সিংহ ৱাজ এ ভেৰি পেট্ৰিয়টিক পাৰ্চন, ভেৰি পেট্ৰিয়টিক কিং। তেওঁ আকৌ ৰিগেইন কৰিব খুজিলে দ্য লষ্ট গ্লৰি অফ দ্য আহোমছ। ঠিক আছে, যিটো চুতামলা জয়ধৰ সিংহৰ সময়ত আহোমসকল হাৰি গৈছিলে, চ' আৰু ট্ৰিটি অফ ঘিলাধাৰী ঘাট ছাইন কৰা হৈছিলে, চ' সেইটো ৰিভাৰ্ছ কৰিবলৈ আৰু গুৱাহাটীখন আকৌ মানে ল'বলৈ হি ৱান্টেড টু ৰিটুক গুৱাহাটী, চ' হি এটেক্ট দ্য মোগলছ এণ্ড ডিফিটেড নেম। ঠিক আছে, এই যুদ্ধৰ মাজতে কিন্তু কি হ'ল, চক্ৰধৰ সিংহ ঢুকাই গ'ল। দ্য লং ৱাৰ হেজ টেকেন বহুত ফিজিকেল এণ্ড মেণ্টেল টোল অন দ্য কিং এণ্ড ইন এপ্ৰিল 1670 চুপাংমুং ডাইড জাষ্ট ওৱান ইয়াৰ বিফ'ৰ দ্য বেটেল অফ চৰাইঘাট। চৰাইঘাট দ্য ডিচাইচিভ বেটেল, দ্য ফাইনেল বেটেল, চৰাইঘাট হোৱাৰ, চৰাইঘাটৰ ৰণ হোৱাৰ ঠিক আগে আগে চুপাংমুং ডাইড, তেওঁ ঢুকাই গ'ল। ঠিক আছে, চ' চুপাংমুং ৱাজ এ ভেৰি কৰেজিয়াছ ৰুলাৰ। চুপাংমুঙৰ পিছত কোন আহিলে? সুনিয়াতফা অলছো নন এজ উদয়াদিত্য সিংহ। চ' উদয়াদিত্য সিংহ ৰুল ফ্ৰম দ্য ইয়াৰ 1670 to 1672। চ' লাৰ্ণিং দ্য ডিফিট অফ হিজ ফৰ্চেছ, ঔৰংজেব ইমিডিয়েটলি চেণ্ট এ কণ্টিনজেণ্ট টু আছাম আণ্ডাৰ ৰাম সিং এজ দ্য জেনেৰেল টু ৰিকভাৰ গুৱাহাটী। চ' ফাৰ্ষ্ট যুদ্ধত আহোমসকলে মোগলসকলক হৰুৱালে, দে পুষ্ট বেক দ্য মোগলছ। ঔৰংজেবে গম পালে কথাটো আৰু দে ঔৰংজেব চেণ্ট এ কণ্টিনজেণ্ট আণ্ডাৰ ৰাম সিং। ৰাম সিং আছিলে দেই জেনেৰেল, এইটো বহুত সুধি থাকে। দ্য বেটেল অফ চৰাইঘাটৰ সময়ত আহোমসকলৰ জেনেৰেলটো আমি চবেই জানো লাচিত বৰফুকন আছিলে, হু ৱাজ দ্য জেনেৰেল অফ দ্য মোগল আৰ্মি, ৰাম সিং, ৰাম সিং আছিলে, মনত ৰাখিবা। দ্য মাইট অফ আহোম ইজ ভেৰি টাফ টু মেচ দ্য মাইট থ্ৰী মোগলছ।
However, with the indomitable courage and perseverance of the Assamese army, support from its neighboring kingdoms, geographical advantage of Assam's location, and the war strategies of Lasit Borphukan and Otton Buraguhai, they defeated the Mughals in the famous Battle of Saraighat in April 1671. Very important. Battle of Saraighat or year to ketia hoisile 1671 Lasit Borphukan was the general hokolwe janu aru eta question hude who was second in command to Lasit Borphukan Lasitin Borphukanor second in command kun asile Otton Buraguhai dangoria he was the prime minister this defeat demarcated the western boundary between the Mughals and the Ahoms as Gwalpara on the south and Manas on the north This demarcated line existed till the British occupation in 1826. So, Battle of Saraighat, the most famous battle where the Ahom army showed their courage and valor against the mighty Mughals and they defeated the Mughals. Battle of Saraighat story to Hokule Jane. The Ahoms were on the verge of defeat. The Mughal army was nowhere dominating thik hetu samoyate Lasit Borphukane khub courageously juddha korile teor gau bhal nasile still khub courageously juddha kori Mughal hokolok porasto korile aru Ahom hokolor ei indomitable spirit ei courage to ami অকমান ক্রেডিট দিব লাগিব চক্ৰধৰ সিংহকো দিব লাগিব কাৰণ হি ৱাজ দ্য ফাৰ্ষ্ট কিং হু থট অফ ফাইটিং এগেইনষ্ট দ্য মাইথি মোগলছৰ লগত যুদ্ধ কৰিবলৈ যিটো সাহস লাগে সেইটো চক্ৰধৰ সিংহই আনিছিলে আৰু উদয়াদিত্য সিংহই কণ্টিনিউ কৰিছিলে ঠিক আছে ইয়াৰ পিছত কি হ'ল চুন আফটাৰ দ্য বেটল Lasit Borphukan died and Otton Buraguhai left Guwahati for the capital at Khargao. Due to the internal conspiracies and subsequent murder of Otton Buraguhai, the Mughals invaded and again recovered Guwahati. Otton Buraguhai murder kora hoisile, Mughal hokole Guwahati ako recover kore pasot. However, days did not last long and the Ahoms defeated them during the reign of Gadadhar Singha. এই গোটেইখিনি আমি নেক্সট ক্লাছত নেক্সট ভিডিঅ'ত পঢ়িম যে আফটাৰ দিছ ফেমাছ ভিক্ট্ৰী এগেইনষ্ট দ্য মোগলছ দ্য আহোম কিংডম স এ ডাৰ্ক এৰা অফ এবাউট 10 ইয়াৰ্ছ যিটোক আমি কওঁ দ্য এৰা অফ মিনিষ্টাৰেল ডিক্টেটৰশ্বিপ ঠিক আছে যিটো সময়ত খুব উইক কিং আহিছিলে আৰু মিনিষ্টাৰসকলে মানে দে ৱেৰ প্ৰাইমাৰিলি দ্য মেইন ৰুলাৰ্ছ বিহাইণ্ড দ্য থ্ৰ'ন আৰু কিংবোৰ খুব পাপেট ৰুলাৰ হিচাপে আছিলে সেইটো আমি নেক্সট ক্লাছত চাম কেনেকৈ হ'ল সেইটো সেইটো হৈছিলে চুনিয়াটফা উদয়াদিত্য সিংহৰ সময়ৰ পৰাই আফটাৰ দ্য ফেমাছ ভিক্ট্ৰী অফ চৰাইঘাট আৰু কেনেকৈ আহোম ৰাজ্যৰ ডাউনফল হ'ল তাৰপিছত মোৱামৰীয়া ৰিভল্ট কেনেকৈ হ'ল বাৰ্মিজ ইনভেজন কেনেকৈ হ'ল সেই সকলো আমি নেক্সট ভিডিঅ'ত চাম নাও ইন দ্য প্ৰিভিয়াছ ভিডিঅ' উই হেভ ষ্টাডিড ডেট হাউ Because of the indomitable spirit and courage of the Ahom forces and of their leader Lasit Borphukan, the Assamese army was able to defeat the mighty Mughals in the famous Battle of Saraighat. But after this defeat, however, Lasit Borphukan died due to some illness and অটন বুঢ়াগোহাঁই ডাঙৰীয়া লেফ্ট ফৰ গুৱাহাটী এতিয়া এই ভিডিঅ'টোত আমি তাৰ পাছৰ ঘটনাক্ৰমবোৰ কি কি হ'ল সেইটো পঢ়িম ঠিক আছে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ সেইটো সময়ত ৰজা আছিলে উদয়াদিত্য সিংহ
ঠিক আছে, আফটার দ্য ফেমাস ব্যাটল অফ সারাইঘাট উদয়াদিত্য সিংহ এন্টার্ড ইন্টু এ কনফ্লিক্ট উইথ দ্য ডফলাস, ডফলাসকলৰ লগত তেওঁৰ যুদ্ধ হৈছিলে, আৰু সেই যুদ্ধত আহোম অফিচাৰ নেম খাৰাগম ৱাজ কিল্ড, খাৰাগম নামৰ আহোম অফিচাৰ এজন ঢুকাইছিলে সেই যুদ্ধত। দ্য লেটাৰ পাৰ্ট অফ উদয়াদিত্যস ৰেইন ৱাজ মাৰ্কড বাই দ্য এণ্ট্ৰি অফ পৰমানন্দ বৈৰাগী এণ্ড হিজ ইনফ্লুৱেঞ্চ অভাৰ দ্য কিং। পৰমানন্দ বৈৰাগী কোন আছিলে? হি ৱাজ এ সন্ন্যাসী হেইল ফ্ৰম গকুলপুৰ নিয়াৰ বৃন্দাবন। ইট ইজ ছেইড ডেট হি কুড পাৰফৰ্ম মিৰাকলছ এণ্ড উদয়াদিত্য সিংহ ৱাজ ভেৰি মাচ চাৰ্মড এণ্ড ইম্প্ৰেছড বাই দ্য প্ৰাৱেছ অফ দ্য সন্ন্যাসী। চ' এইটো কয় যে পৰমানন্দ সন্ন্যাসীয়ে মিৰাকলছ কৰিব পাৰিছিলে আৰু উদয়াদিত্য সিংহ খুব ইম্প্ৰেছ হৈছিলে তেওঁৰ নলেজ আৰু তেওঁৰ সেই এবিলিটিবিলাকৰ পৰা। দ্য কিং উদয়াদিত্য সিংহ বিকেম গ্ৰেটলি ডিভ'টেড টু হিম এণ্ড কনচিডাৰ্ড পৰমানন্দ বৈৰাগী হিজ গুৰু। চ' পৰমানন্দ বৈৰাগীক তেওঁ নিজৰ গুৰু হিচাপে মানি ল'লে। দেৱেৰা হাজৰিকা হু ৱাজ দ্য চন অফ খাৰাগম, খাৰাগম কোন আছিলে? খাৰাগম সেই আহোম অফিচাৰজন আছিলে যিজনে ডফলাসকলৰ লগত যুদ্ধখনত মৃত্যুবৰণ কৰিছিলে। তেওঁৰ পুত্ৰ দেৱেৰা হাজৰিকা এণ্ড হি হেল্ড দ্য পজিশ্যন অফ দ্য কমাণ্ডাৰ অফ 1000 মেন। চ' হাজৰিকাসকলে 1000 সৈন্যৰ কমাণ্ডাৰৰ পজিশ্যনত আছিলে। চ' দেৱেৰা হাজৰিকাই কি কৰিলে? হি ৱান্টেড টু ষ্টপ দ্য ইনফ্লুৱেঞ্চ অফ পৰমানন্দ বৈৰাগী অভাৰ দ্য কিং। তেওঁ পৰমানন্দ বৈৰাগীৰ যিটো ইনফ্লুৱেঞ্চ বাঢ়ি বাঢ়ি গৈ আছিলে সেই ইনফ্লুৱেঞ্চটো কমাবলৈ চেষ্টা কৰিলে আৰু সেইকাৰণে তেওঁ এটা কনস্পিৰেচি কৰিলে। দেৱেৰা এলং উইথ চাৰুগোহাঁই দ্য ইয়ংগাৰ ব্ৰাদাৰ অফ উদয়াদিত্য সিংহ এণ্ড থ্ৰী আদাৰ ডাঙৰীয়াছ মেড এ প্লেন টু এছাচিনেট উদয়াদিত্য এণ্ড প্লেচ চাৰুগোহাঁই অন দ্য থ্ৰোন। এতিয়া চাৰুগোহাঁই কোন আছিলে? চাৰুগোহাঁই উদয়াদিত্য সিংহৰ সৰু ভাতৃ আছিলে। চাৰুগোহাঁইৰ লগত প্লেনিং কৰিলে দেৱেৰা হাজৰিকাই যে মিলি পেলাই উদয়াদিত্য সিংহক এছাচিনেট কৰিব। ইন নৱেম্বৰ 1672 চাৰুগোহাঁই এণ্ড দেৱেৰা এলং উইথ দেয়াৰ ছাপৰ্টাৰ্ছ ফুল্লি আৰ্মড এপ্ৰ'চ দ্য পেলেচ এট মিডনাইট। আফটাৰ চাম ৰেজিষ্টেঞ্চ দ্য ৰয়েল গাৰ্ডছ লষ্ট দ্য ফাইট এণ্ড উদয়াদিত্য সিংহ এণ্ড পৰমানন্দ সন্ন্যাসী ৱেৰ কেপচাৰ্ড। উদয়াদিত্য সিংহ ৱাজ লেটাৰ পুট টু ডেথ। চ' মাজনিশা দেৱেৰা হাজৰিকা আৰু চাৰুগোহাঁই আৰু তেওঁলোকৰ ছাপৰ্টাৰখিনিয়ে ৰয়েল পেলেচত আক্ৰমণ কৰিলে যেতিয়া উদয়াদিত্য সিংহ শুই আছিলে। সেইটো সময়ত গৈ তেওঁক বিচনাতে ধৰিলে। তাৰপিছত উদয়াদিত্য সিংহ আৰু পৰমানন্দ বৈৰাগী দুয়োজনকে কেপচাৰ কৰি উদয়াদিত্য সিংহক তাতেই এক্সিকিউট কৰিলে। দেৱেৰা হাজৰিকা টৰ্চাৰ্ড এণ্ড পুট পৰমানন্দ সন্ন্যাসী থ্ৰু ভেৰিয়াছ হিউমিলিয়েশ্যনছ এণ্ড লেটাৰ কিল হিম। চ' পৰমানন্দ সন্ন্যাসীক লগালগ নামাৰিলে, তেওঁক খুব টৰ্চাৰ দিলে আৰু তাৰপিছত তেওঁৰ হত্যা কৰিলে। চ' এই ঘটনাটোৱে দিছ ইনচিডেণ্ট ষ্টাৰ্টেড দি এৰা অফ মিনিষ্টেৰিয়েল ডিক্টেটৰশ্বিপ ইন দ্য আহোম ডাইনেষ্টি। ইয়াৰ পৰা খুব 10 বছৰমানলৈ খুব উইক ৰজা আহিলে আৰু মিনিষ্টাৰবোৰ ভাৰ্চুৱেলি দে ৱেৰ দ্য কিং মেকাৰ এণ্ড দে ৱেৰ দ্য কিং ডেমছেলছ, মানে তেওঁলোক নিজেই ৰজাৰ নিচিনা আছিলে। আৰু ৰজাবোৰ যোনবোৰ ৰজাক ৰাজগদ্দীত বহাইছিলে তেওঁলোক জাষ্ট এজ এ পাপেট ৰুলাৰ আছিলে। ঠিক আছে, তো নেক্সট আহিলে চুকলাংফা। হি এচেণ্ডেড দ্য থ্ৰোন ইন 1672 এণ্ড ৰুল আপ টু 1674, অলছো নোন এজ চাৰুগোহাঁই অৰ ৰামধ্বজ সিংহ। চ' চাৰুগোহাঁই উদয়াদিত্য সিংহক হত্যা কৰি নিজে ৰজা হ'ল ইন 1672। নাও
দেবেৰা হাজৰিকা, দ্য ৰিং লিডাৰ অফ দি কনস্পাইৰেচি টু এছাচিনেট উদয়াদিত্য সিংহ, ৱাজ ডিছেটিছফাইড উইথ দ্য পজিশ্যন। হি ডিজায়াৰ্ড দ্য বৰবৰুৱা পোষ্ট, বাট ৰামধ্বজ এপইণ্টেড হিজ ট্ৰাষ্টেড ফলোৱাৰ ঘোড়া কোঁৱৰ বৰবৰুৱা ইন দেট পোষ্ট। চ' দেবেৰা হাজৰিকাৰ গোটেই এই ষড়যন্ত্ৰটো নিজৰ পাৱাৰ বঢ়াবলৈতো কৰিছিলে, নিজৰ পাৱাৰ নিজৰ পজিশ্যন বঢ়াবলৈ কৰিছিলে, কিন্তু তেওঁ সেইটো নাপালে। কাৰণ ৰামধ্বজ সিংহই তেওঁৰ খুব ক্লজ ফলোৱাৰ ঘোড়া কোঁৱৰ বৰবৰুৱাক পজিশ্যনটো দিলে বৰবৰুৱাৰ। সেই বৰবৰুৱাৰ পজিশ্যনটো দেবেৰা হাজৰিকাই বিচাৰিছিলে। চ' দেবেৰা হাজৰিকাই কি কৰিলে, হি হেচড আনাডাৰ কনস্পিৰেচি। দেয়াৰফৰ দেবেৰা কনস্পায়াৰ্ড এগেইনষ্ট ঘোড়া কোঁৱৰ বৰবৰুৱা এণ্ড ট্ৰিকড হিম ইন এ কনস্পিৰেচি এণ্ড গট হিম ৰিমুভড ফ্ৰম দ্য অফিচ বাই দ্য কিং। চ' কনস্পিৰেচি কৰিলে আৰু ঘোড়া কোঁৱৰ বৰবৰুৱাক অফিচৰ পৰা আঁতৰাই পঠালে। দ্য কিং দেন এপইণ্টেড দেবেৰা এজ বৰবৰুৱা এণ্ড হিজ নেফিউ এজ বৰগোহাঁই। দেবেৰা বৰবৰুৱা হ'ল আৰু তেওঁৰ নেফিউ বৰগোহাঁই হ'ল, মানে গোটেইখিনি পাৱাৰ এতিয়া তেওঁলোকৰ হাততে আছিলে। ইন 1674 ৰামধ্বজ ফেল ছিৰিয়াছলি ইল এণ্ড দ্য ছাকচেশ্যন ইছ্যু ৱাজ এ কনচাৰ্ণ। চ' ৰামধ্বজ সিংহৰ খুব গা বেয়া হ'ল ইন 1674, চ' তেওঁ ভাবিলে যে তেওঁ আৰু বেছিদিন নাবাচিব। চ' সেইটো সময়ত ৰামধ্বজ সিংহই কি ডিচিশ্যন ল'লে, তেওঁ ডিচিশ্যন ল'লে যে মানে তেওঁ ঢুকোৱাৰ আগতে নেক্সট ৰজা কোন হ'ব সেইটো কথা ডিচাইড কৰি থৈ যাব। চ' সেইকাৰণে ৰামধ্বজ সিংহই সকলো হাই অফিচিয়েলছ, হাই নবেলছক মাতিলে, য'ত দেবেৰা হাজৰিকা, দেবেৰা বৰবৰুৱাও আছিলে। আৰু তাৰপিছত তেওঁ ছাজেষ্ট কৰিলে কালিয়া গোহাঁইক নেক্সট ৰজা পাতিব বুলি। কালিয়া গোহাঁই কোন? কালিয়া গোহাঁই ৱাজ দ্য চন অফ উদয়াদিত্য সিংহ। চ' উদয়াদিত্য সিংহৰ পুত্ৰক নেক্সট ৰজা পাতিবলৈ ক'লে। অল দ্য নবেলছ এক্সপ্ৰেছ দেয়াৰ উইলিংনেছ টু এবাইড বাই দ্য ৰেকমেণ্ডেশ্যনছ অফ দ্য কিং, বাট দেবেৰা অপ'জড দ্য ইভালুৱেশ্যন অফ কালিয়া গোহাঁই এজ কিং বিকজ হি থট ডেট কালিয়া গোহাঁই মাইট প্ৰুভ টু বি হষ্টাইল টুৱাৰ্ডছ দেবেৰা ইন দ্য ফিউচাৰ। চ' বাকী চব নবেলছ, চব অফিচাৰ্ছে মানি ল'লে, সিহঁতৰ কোনো আপত্তি নাছিলে। আপত্তি আছিলে যদি দেবেৰা বৰবৰুৱাৰ আছিলে, কাৰণ দেবেৰা বৰবৰুৱাই ভাবিছিলে যে যদি কালিয়া গোহাঁই ৰজা হয় তেওঁ নিজৰ মনমানি চলাব নোৱাৰিব, তেওঁৰ হাতৰ পৰা পাৱাৰটো গুচি যাব, আৰু সেইকাৰণে তেওঁ কালিয়া গোহাঁই ৰজা হ'ব দিব খোজা নাছিলে। চ' তেওঁ কি কৰিলে, চ' দেবেৰা কনস্পায়াৰ্ড আনাডাৰ প্লেন। হি সামন্ড অল দ্য ফুকনছ এণ্ড হাজৰিকাছ টু দ্য কিংছ চেম্বাৰ এণ্ড কিল্ড ওৱান বাই ওৱান 24 হাজৰিকাছ এণ্ড অল দ্য ফুকনছ। চ' দেবেৰাই কি কৰিলে, দেবেৰাই সকলো হাজৰিকা আৰু ফুকনসকলক মাতিলে মাজনিশা, যে তেওঁ কৈ পঠিয়ালে যে ৰজাই কিবা ইম্পৰ্টেণ্ট জৰুৰী কামত মাতিছে। চ' সকলো আহিলে আৰু বুদ্ধি কৰি, ট্ৰিক কৰি এজন এজনকৈ 24 হাজৰিকা আৰু যিমানবোৰ ফুকন আছিলে সকলোকে মাৰি পেলালে এক নিশাতে। আৰু সেই চব পোষ্টত তেওঁ নিজৰ ফলোৱাৰবিলাকক দিলে। পিছত দিছ একশ্যন ৱাজ টু মাছ ফৰ দ্য কিং টু বিয়াৰ এণ্ড দ্য কিং আস্কড নাৰায়ণ খনিকৰ ফুকন টু ফিনিছ দেবেৰা। বাট দেবেৰা ৰিচিভড দিছ ইনফৰ্মেশ্যন ফ্ৰম ওৱান অফ হিজ স্পাইছ এণ্ড কিল্ড নাৰায়ণ খনিকৰ ফুকন ইনষ্টেড। নাৰায়ণ খনিকৰ ফুকনক পঠাইছিলে ৰজাই দেবেৰাক হত্যা কৰিবলৈ, কিন্তু দেবেৰা বহুত স্মাৰ্ট আছিলে, তেওঁ অলৰেডি বহুত স্পাইছ গোটেই ৰাজমহলত লগাই থৈছিলে আৰু সেই স্পাইছবোৰে তেওঁক চব খবৰ দি থাকে। স্পাইছ মানে জাচুচ, ঢেৰ জাচুচ আছিলে। চ' কোনোবা এজন জাচুচে খবৰ দি দিলে যে নাৰায়ণ খনিকৰ ফুকন গৈ আছে আপোনাক হত্যা কৰিবলৈ। চ' দেবেৰা ৱাজ প্ৰিপেয়াৰ্ড এণ্ড হি কিল্ড নাৰায়ণ খনিকৰ ফুকন ইনষ্টেড। দেবেৰা বৰবৰুৱা দেন পয়জন ৰামধ্বজ সিংহ এণ্ড কিল্ড হিম। ৰামধ্বজ সিংহকো পয়জন দি মাৰি পেলালে। নেক্সট কোন ৰজা হ'ল? নেক্সট ৰজা হ'ল চুহুং। হি ৰুল ফ্ৰম 1674 টু 1675, এক বছৰ ৰাজ কৰিছিলে। চুহুং ৱাজ ইনষ্টল্ড এজ এ আহোম কিং বাই দেবেৰা বৰবৰুৱা আফটাৰ হি পয়জন ৰামধ্বজ সিংহ। His reign was characterized by atrocities committed by Minister Debera Borborua.
ভাৰ্চুৱেলি দেৱেৰা বৰবৰুৱাই ৰুল কৰি আছিলে, হি ৱাজ দ্য কিং হিমছেল্ফ, আৰু চুহুঙক জাষ্ট এজ এ পাপেট ৰুলাৰ বহাইছিলে। ফাইনেলি চুহুং ডিচাইডেড টু গেট ৰিড অফ দেৱেৰা এণ্ড পুট এন এণ্ড টু হিজ ৰেইন অফ টাইৰেনি, বাট দেৱেৰা বৰবৰুৱা অটস্মাৰ্টেড দ্য কিং এণ্ড পইজনড হিম। চ' চুহুঙে এদিন ডিচাইড কৰিলে যে আৰু নহ'ব, এনেকৈ হ'ব দিব নোৱাৰি। চ' হি ট্ৰাই টু ষ্টপ দেৱেৰা, বাট দেৱেৰা ৱাজ টু স্মাৰ্ট এণ্ড টু পাৱাৰফুল বাই নাও। চ' দেৱেৰা বৰবৰুৱাই তেওঁক পইজন দি মাৰি পেলালে, দুজন এতিয়ালৈকে হত্যা কৰিলে, আৰু উদয়াদিত্য সিংহৰ হত্যাও দেৱেৰা বৰবৰুৱাই কৰা বুলিয়েই কয়। চ' তিনিজন হ'ল এতিয়ালৈকে। গোবৰ ৰজা নেক্সট আহিলে, হি ৰুল ফ্ৰম 1675 টু 1675, হি ৰুল অনলি ফৰ 3 weeks, নট ইভেন এ মান্থ। চ' হু ৱাজ গোবৰ ৰজা? গোবৰ ৱাজ দ্য কিং অফ আহোম কিংডম ফ্ৰম এ ডিউৰেশ্যন অফ এবাউট 3 weeks। হি ৱাজ দ্য ফাৰ্ষ্ট কিং ফ্ৰম টুংখুঙীয়া লাইন অফ আহোম ডাইনেষ্টি এণ্ড দ্য ফাদাৰ অফ গদাধৰ সিংহ। ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, মনত ৰাখিব, তেওঁ টুংখুঙীয়া লাইনৰ প্ৰথমগৰাকী ৰজা আছিলে। এইটো কুৱেশ্যন সোধে, হু ৱাজ দ্য ফাৰ্ষ্ট কিং ফ্ৰম টুংখুঙীয়া ডাইনেষ্টি। বহুতে গদাধৰ সিংহ লিখে, বাট যদি অপশ্যনত গোবৰ ৰজা থাকে তেনেহ'লে আপোনালোকে গোবৰ ৰজা দিব। গোবৰ ৱাজ দ্য লাষ্ট কিং ইনষ্টল্ড বাই দেৱেৰা বৰবৰুৱা। আফটাৰ ইনষ্টলিং গোবৰ অন দ্য থ্ৰোন, দেৱেৰা এজিউমড ডিক্টেটৰিয়েল পাৱাৰ, হি ৱাজ জাষ্ট এ পাপেট কিং। চ' মই কৈছোঁ আগতে, চ' মেইন সকলোখিনি পাৱাৰ দেৱেৰা বৰবৰুৱাৰ হাততেই আছিলে, আৰু গোবৰ ৰজা হওক, চুহুং হওক, দে ৱেৰ অল জাষ্ট পাপেট ৰুলাৰ্ছ। দেৱেৰা কমিটেড এ ছিৰিজ অফ কোল্ড ব্লাডেড মাৰ্ডাৰ্ছ অফ হিজ অপ'নেণ্টছ এণ্ড ৰাইভেলছ। দেৱেৰা অলছ' কনস্পায়াৰ টু গেট ৰিড অফ অতন বুঢ়াগোহাঁই এণ্ড লালু খোলা বৰফুকন। এইটো সময়ত অতন বুঢ়াগোহাঁই আৰু লালু খোলা বৰফুকন গুৱাহাটীত আছিলে, গুৱাহাটীত ষ্টেচনত আছিলে, কাৰণ শৰাইঘাট যুদ্ধৰ পাছত আহোমসকলে ভাবিছিলে যে মোগলছ মে ৰিটাৰ্ণ এগেইন, ঔৰংজেবে ৰেইনফৰ্চমেণ্ট পঠাই আকৌ এটেক কৰিব পাৰে বুলি ভাবি অতন বুঢ়াগোহাঁই আৰু লালু খোলা বৰফুকন গুৱাহাটীতে ৰৈ আছিলে। আৰু এই সময়তে দেৱেৰা বৰবৰুৱাই ইয়াতে আপোনাৰ কেপিটেলত এইবোৰ কাণ্ড কৰি আছিলে। অতন বুঢ়াগোহাঁই গট ইনফৰ্মড এবাউট দেৱেৰাজ কনস্পিৰেচি এণ্ড ইন এপ্ৰিল 1675 মাৰ্চ টুৱাৰ্ডছ খৰগাঁও টু এক্সিকিউট দেৱেৰা। বোথ গোবৰ ৰজা এণ্ড দেৱেৰা বৰবৰুৱা ৱেৰ কেপচাৰ্ড এণ্ড পুট টু ডেথ, এণ্ড দিছ এণ্ডেড দ্য টাইৰেণ্টছ ডিক্টেটৰ ৰুল। চ' অতন বুঢ়াগোহাঁয়ে গম পালে গোটেই কনস্পিৰেচিটো, দেৱেৰাই কি কৰি আছে, এণ্ড তেওঁ আহিলে গুৱাহাটীৰ পৰা, আহি দেৱেৰাক এক্সিকিউট কৰিলে। চ' নেক্সট কোন ৰজা হ'ল? চুজিনফা, 1675 to 1677। অতন বুঢ়াগোহাঁই ইনষ্টল্ড হিম অন দ্য থ্ৰোন আফটাৰ ৰিমুভিং দেৱেৰা বৰবৰুৱা ফ্ৰম পাৱাৰ এণ্ড ডিপ'জিং দ্য প্ৰিভিয়াছ কিং গোবৰ ৰজা। বাই নাও অতন বুঢ়াগোহাঁইজ পাৱাৰ হেজ ইনক্ৰিজড এ লট ট্ৰেমেণ্ডাছলি, মানে অতন বুঢ়াগোহাঁই খুব শক্তিশালী হৈ গৈছিলে এইটো সময়লৈকে, কাৰণ দেৱেৰাও নাই এতিয়া, আৰু দেৱেৰাৰ যিসকল ফলোৱাৰ্ছ আছিলে তেওঁলোককো অতন বুঢ়াগোহাঁয়ে মানে উলিয়াই দিছিলে। চ' দ্য আদাৰ নবেলছ এণ্ড অফিচাৰ্ছ ডিছলাইকড দ্য গ্ৰয়িং পাৱাৰ অফ অতন বুঢ়াগোহাঁই। চ' দ্য নবেলছ ট্ৰাইড টু ক্ৰিয়েট ডিছকৰ্ড বিটুইন দ্য কিং এণ্ড অতন বুঢ়াগোহাঁই। চ' বাকীসকল নবেলছ আৰু অফিচাৰ্ছে এই কথাটো সহ্য কৰিব পৰা নাছিলে, অতন বুঢ়াগোহাঁইৰ যিটো ইনক্ৰিজ ইন পাৱাৰ হৈছিলে, ইনক্ৰিজ ইন ষ্টেটাছ হৈছিলে সেইটো, আৰু সেইকাৰণে তেওঁলোকে প্লেনিং কৰি ৰজা আৰু অতন বুঢ়াগোহাঁই, যোন প্ৰাইম মিনিষ্টাৰ আছিলে, ৰজা আৰু প্ৰাইম মিনিষ্টাৰৰ মাজত মতভেদ সৃষ্টি কৰিলে। চ' চুন দ্য কিং ষ্টাৰ্টেড টু ডিফাই দ্য অথৰিটি অফ অতন বুঢ়াগোহাঁই, হুইচ ৰিজাল্টেড ইন হেড অন কলিজন বিটুইন বোথ চাইডছ। কিং আৰু অতন বুঢ়াগোহাঁইৰ মাজত কাজিয়া সৃষ্টি হ'ল। দ্য কিং ছাকচেছফুলি ডিফেণ্ডেড দ্য ফাৰ্ষ্ট অনশ্লট অফ অতন বুঢ়াগোহাঁইজ ফ'ৰ্চেছ, বাট লষ্ট দ্য বেটেল অফ চিনাতালি
to the combined forces of Otan Buragohai and Lalo Khola Barfukan. Prathombar King successfully defend Korisile, kintu next Zunkhan Zuddhosile, Sinatalit, Tate, Otan Buragohai, Aru Lalo Khola Barfukan or combined force, Rozak Horaisile, Rozakunasile, Rozasile, Suzinfa lost the battle, deposed and blinded. Some sources state that he committed suicide. So Suzinfa on Hogoridia Husile. তাৰপিছত তেওঁ ঢুকাই গ'ল কিছুমানে কয় কিছুমান ক্ৰনিকলছত লিখা আছে যে তেওঁ ছুইচাইড কৰিছিলে মানে সুজিনফাৰ পিছত কোন আহিলে সুদাইফা অৰ তেজ সিংহ ফ্ৰম দ্য ইয়াৰ 1677 to 1679 উইটনেছ দ্য পাৱাৰ ষ্ট্ৰাগল বিটুইন অটন বুঢ়াগোহাঁই এণ্ড লালুখলা বৰফুকন অটন বুঢ়াগোহাঁই ইনষ্টলছ সুদাইফা ইন দ্য থ্ৰ'ন আফটাৰ ডিপ'জিং দ্য কিং সুজিনফা His reign witnessed the end of ministerial supremacy of Otan Buragohai and rise of Lalo Khola Barfukan. Lalo Khola Barfukan nor kotha mo agar video tot koisu aku ebar koi du teo kun asile he was the elder brother of Lasit Barfukan, the Ahom viceroy of Guwahati, as the real authority in the royal court. Sudhoifar homoyot Lalo Khola Barfukan aru Otan Buragohai mazot পাৱাৰ ষ্ট্ৰাগল এটা হৈছিলে যে কোন সেই পষ্টটো পাব আৰু সেই পাৱাৰ ষ্ট্ৰাগলত লালুখলা বৰফুকনে কি কৰিছিলে লালুখলা বৰফুকন এলং উইথ হিজ আংকল বাদুলি ফুকন মেড এ চিক্ৰেট পেক্ট উইথ মোগল প্ৰিন্স মোহাম্মদ আজাম মোহাম্মদ আজাম কোন আছিলে হি ৱাজ দ্য চন অফ ঔৰংজেব চ' মোহাম্মদ আজামৰ লগত এটা চিক্ৰেট পেক্ট কৰিলে লালুখলা বৰফুকন আৰু তেওঁৰ আংকল বাদুলি ফুকনে পেক্টটো কি আছিলে ডেট হি উড এবাণ্ডন দ্য গেৰিচন অফ গুৱাহাটী অন দ্য কণ্ডিশ্যন ডেট দ্য মোগলছ মাষ্ট ইনষ্টল হিম এজ দ্য কিং অফ আছাম চ' তেওঁ কি কৰিলে তেওঁ নিজে ৰজা হোৱাৰ আশাত গুৱাহাটী এৰি দিলে মোগলসকললৈ And the Mughals came and captured Guwahati again. So, the Raja Huar Ahad Niza Matribhumi Logat Gaddari Kurisile, Lalukhola Barfukane. The power struggle which started during Sudhoifa's reign between Otan Buragohai and Lalukhola Barfukan witnessed the latter, Mane Lalukhola Barfukan, emerged victorious. But at the price of surrendering Lower Assam and Guwahati to the Mughals. Lower Assam or Guwahati, Mughals ok di dile Lalukhola Barfukane, Nizor Sarthar Karane. So, he treacherously surrendered the garrison of Guwahati to Mughals and held Otan Buragohai captive. Otan Buragohai লালুখলা বৰফুকনে জানিছিলে যে তেওঁ অকলে হৰাব নোৱাৰে বিকজ অটন বুঢ়াগোহাঁই বাই দিছ টাইম হেজ বিকাম টু পাৱাৰফুল এণ্ড টু ইম্পৰ্টেণ্ট চ' হি নিউ ডেট হি কে নট ডিফিট অটন বুঢ়াগোহাঁই এলোন চ' তেওঁ মোগলসকলৰ সহায় ল'লে আৰু অটন বুঢ়াগোহাঁই কেপচাৰ কৰিলে আৰু পাছত এক্সিকিউটো কৰিলে সুদৈফা এফৰ্টছ টু ৰি এষ্টাব্লিছ হিজ অথৰিটি এণ্ড ব্ৰিং দ্য এম্বিচিয়াছ লালুখলা বৰফুকন টু জাষ্টিছ ফৰ হিজ treachery against his motherland and collaboration with the Mughals finally led to his own execution by Lalukhola. Sudhoifai chesta korisile Lalukhola Barfukanor rohabole kintu by this time Lalukhola Barfukan has become too powerful. He also had the backing of the Mughals. So Sudhoifai couldn't do much. So Sudhoifai finally লালুখলা বৰফুকনে ধৰিলে আৰু এক্সিকিউট কৰিলে হিজ ৰেইন ইজ ৰিমাৰ্কেবল ফৰ দ্য ডেভেলপমেণ্ট অফ বোকা টাউন এণ্ড দ্য কনষ্ট্ৰাকশ্যন অফ শিলহাকু এইটো ইম্পৰ্টেণ্ট হয় বোকা টাউন আৰু শিলহাকু কোনে কনষ্ট্ৰাকশ্যন কৰিছিলে সুদৈফা ঠিক আছে চ' সুদৈফাৰ পাছত লালুখলা বৰফুকনে বহুত এট্ৰচিটিজ চলালে বাকীবোৰ নবেলছ আৰু তেওঁৰ যোনবোৰ ৰাইভেল আছিলে তেওঁলোকৰ ওপৰত দ্য বুঢ়াগোহাঁই চৰি তাৰপিছত ৰজা কোন হ'ল তাৰপিছত ৰজা হ'ল সুলিকফা ইন 1679 এণ্ড হি ৰুল্ড আপ টু 1681
Sulikfa thereafter ascended the throne and took the name Ratnadhwaj Singha. Ratnadhwaj Singha buliu janisile teok aru eta naam asile teor. He was popularly known as Lora Raja or Boy King because he ascended the throne at a very young age of only 14 years. 14 bochor boyote teo raja hisile. Atrocities committed by Lalu Khola Barfukan, who held the real authority behind the throne in his name during this time. The Barfukan had become too powerful by then and started assuming the highest position, which was enjoyed earlier by Otton Buraguhai and prior to him Debera Borborua. Debera Borborua, Otton Buraguhai, Zenuka power sile, thik henukwa itia Lalu Khola Barfukanor power hole. During his reign, in order to prevent any controversies, to remove all possible rivals, Lora Raja maimed or killed several hundred of descendants of former kings. Lora Rajai ki korisile jate onno kun rajgaddik mane onno kun rajai naba prince teok challenge koribo nware for the throne teo ki korisile hokolu ahom prince aru ji hokol ase high nobles sokol beheke prince royal blood or junbu prince asile teo lokok dhorile aru hokoluke disfigure korile mane kabar soku uliaile kabar hat katile tenuka disfigure korile because he made a rule that no king with a disability can become no prince with a disability can become the king. Kunu prince disability thaka prince raja hobo nware hetu koi bele teo sobore soboke disable korile kiba kibi korile mane mutilation of ahom princess kintu hetu homoyot ejon prince basi goisile Sulikfar para he prince jonor nam ki asile his name was Gadapani teo pola mane escape kori goisile aru he karone teok dhoribo nwarile आरो तेतिया ते एस्केप केनेके करिसिले ते माने एस्केप करबो केनेके सक्षम होसिले ड्यू टू द एफर्ट्स ऑफ हिज इलस्ट्रियस वाइफ जयमती कोरी हु रिफ्यूज टू डिवल्ज एनी इन्फॉर्मेशन रिगार्डिंग हर हस्बैंड्स व्हेयरअबाउट्स इवन इन द फेस ऑफ टॉर्चर्स इन्फ्लिक्टेड बाय द हेंचमेन ऑफ लोरा रजा जेतिया लोरा रजा सुलिकफाय गम पाले जे गरापानी एस्केप करी गयसे सो तेव की करिले तेव गरापानीर पत्नी जयमती कोरिक धरिया निले आरो तेक बहुत जंत्रणा दिले बहुत टॉर्चर करिले आरो खुदिले जे गरापानी करेसे सो बट किंतु जयमती कोरिए जिमान कष्ट खालेओ ते गरापानी गरापानी करेसे हेतु कोइ निदिले आरो पासत लास्ट तेक टॉर्चर दिदि मारि बेलवा होल ठीक आसे Lalu Khola Barfukan was assassinated later on by the nobles. Lalu Khola Barfukan was assassinated kora hoisile nobles okole. The nobles at Koliabor decided to get rid of the incompetent Lora Raja and put an able prince on the throne. Lora Raja ku assassinate korisile ei ghotonatur pisot. Joymoti kori bikhoye duta man khub important question ahe. He question duta hol je Joyhagor tank had been dug by whom? By Gadapani's sons, Rudra Singha, at the spot where she was tortured. Joyhagor tank kune construct korisile? A question to ahe. Kune construct korisile? Rudra Singha. Rudra Singha kune sile? Gadapani aru Joymoti Korir putra. The first Assamese film, Joymoti, directed in the year 1935 by Jyoti Prasad Agarwala was based on her life. Itu khudhe first Assamese film khonor naam ki asile Joymoti kun sonot hoisile 1935 kune nirman korisile Jyoti Prasad Agarwala thik ase mon rakhibo next raja hol Supatfa or Gadadhar Singha he ascended the throne in the year 1681 and ruled up to 1696 Gadapani ascended the throne and assumed the Ahom name Supatfa and the Hindu name Gadadhar Singha. Gadadhar Singha established the rule of Tungkhungia clan of the Ahom kings that ruled the Ahom kingdom till the climactic end. Tungkhungia clan or
যিটো ৰাজত্ব আছিলে সেইটো আৰম্ভ কৰিলে। যদিও গোবৰ ৰজা ইয়াৰ আগতে ৰজা হৈছিলে, কিন্তু তেওঁ খুব কম সময়ৰ বাবে ৰজা হৈছিলে, মাত্ৰ 3 সপ্তাহৰ বাবে। সেইকাৰণে সেইটো ইন ৰিয়েল চেন্স ধৰিব নোৱাৰি। ইন ৰিয়েল চেন্স টুংহঙীয়া ক্লেনৰ ৰাজত্ব আৰম্ভ কৰিছিলে গদাধৰ সিংহই। হিজ কেপিটেল ৱাজ এট বাৰকোলা। চ' গদাধৰ সিংহৰ সময়ত এখন যুদ্ধ হৈছিলে, সেই যুদ্ধখন হয় ইটাখলিৰ ৰণ বিটুইন আহোমছ এণ্ড দ্য মোগল। মইতো কৈছোঁ যে আগতে যে লালুখোলা বৰফুকনে মোগলসকলক মাতি আনিছিলে গুৱাহাটীত। চ' ডিউৰিং হিজ ৰেইন, মানে ডিউৰিং গদাধৰ সিংহজ ৰেইন, দ্য আহোমছ ফট এ ৱাৰ এগেইনষ্ট মোগলছ হুইচ ইজ পপুলাৰলি নোন এজ ইটাখলি ৰণ অৰ দ্য বেটেল অফ ইটাখলি ইন 1682। ইন দিছ বেটেল দ্য আহোমছ পুষ্ট বেক মোগল কণ্ট্ৰল টু দ্য ৱেষ্ট অফ দ্য মানস ৰিভাৰ। ঠেলি পঠিয়াইছিলে মানস ৰিভাৰৰ ৱেষ্টলৈ। দ্য মেইন বেটেল ৱাজ ফট এট দ্য গেৰিছন আইলেণ্ড অন দ্য ব্ৰহ্মপুত্ৰা ইন হুইচ দ্য মোগল ফৌজাদাৰ মনসুৰ খান ৱাজ ডিফিটেড এণ্ড দ্য ৰিমেনেণ্ট অফ দ্য মোগল ফ'ৰ্চেছ পুষ্ট টু দ্য মানস ৰিভাৰ, মানস ৰিভাৰলৈ পলাই গৈছিলে। উইথ দিছ উইন দ্য আহোমছ ৰিকভাৰ্ড কামৰূপ ফ্ৰম দ্য মোগলছ। ত' গদাপাণি গদাধৰ সিংহৰ সময়ত আহোমসকলে ফাইনেলি আকৌ গুৱাহাটী ৰিকভাৰ কৰিছিলে। ঠিক আছে, হিজ ৰেইন ৱাজ পপুলাৰ ফৰ দ্য কনষ্ট্ৰাকশ্যন অফ উমানন্দ দেৱালয় অন দ্য পিকক আইলেণ্ড গুৱাহাটী। এইটো খুব ইম্পৰ্টেণ্ট কুৱেশ্যন সুধি থাকে, হু কনষ্ট্ৰাক্টেড দ্য উমানন্দ মন্দিৰ, কোনে কনষ্ট্ৰাক্ট কৰিছিলে? গদাধৰ সিংহ। আৰু কি কি কনষ্ট্ৰাকশ্যন কৰিছিলে? দোধৰ আলি নিয়াৰ গোলাঘাট, আকা আলি এণ্ড আদাৰ ৰোডছ, 2 stone bridges এণ্ড ছেভাৰেল টেংকছ, দ্য আৰ্লিয়েষ্ট নোন কপাৰ প্লেট, ৰেকৰ্ডিং গ্ৰাণ্টছ অফ লেণ্ড বাই আহোম কিংছ টু ব্ৰাহ্মিণছ অৰ ফৰ হিন্দু টেম্পলছ ডেট ফ্ৰম হিজ ৰেইন। চ' ব্ৰাহ্মণ আৰু হিন্দু মন্দিৰসকলৰ বাবে মাটিও দিছিলে গদাধৰ সিংহ। হি মেড ডিটেইল ছাৰ্ভে অফ দ্য কাণ্ট্ৰি। অ'কে, তেওঁ গোটেই আহোম ৰাজ্যৰ ডিটেইল ছাৰ্ভেও কৰিছিলে। ঠিক আছে, দ্য ডাৰ্কেষ্ট আৱাৰ ডিউৰিং হিজ ৰেইন ৱাজ দ্য পাৰ্চিকিউশ্যন অফ দ্য প্ৰিচাৰ্ছ অফ বৈষ্ণৱা ছেক্টছ। চ' তেওঁ বৈষ্ণৱসকলৰ যিবোৰ প্ৰিচাৰ্ছ আছিলে তেওঁলোকৰ ওপৰত এট্ৰচিটিজ কৰিছিলে। চ' তাৰপিছত এণ্ড ডিউ টু ডেট দ্য আহোম কিংছ কেম ইন ডাইৰেক্ট কনফ্লিক্ট উইথ বৈষ্ণৱ সত্ৰ, সত্ৰসকলৰ লগত কনফ্লিক্ট হৈছিলে। তাৰপিছত কোন ৰজা হ'ল? তাৰপিছৰ ৰজা হ'ল চুক্ৰাংফা ইন 1696 এণ্ড হি ৰুল্ড আপ টু 1714। দ্য এল্ডাৰ চন অফ গদাপাণি চুক্ৰাংফা ছাকচিডেড হিম এণ্ড এচেণ্ডেড দ্য থ্ৰ'ন এট ঘৰগাঁও এণ্ড এজিউম দ্য টাইটেল ৰুদ্ৰসিংহ। ডিউৰিং হিজ ৰেইন হি ৰিভাৰ্ছ হিজ ফাদাৰ্ছ পলিচি অফ প্ৰজিকিউশ্যন অফ দ্য বৈষ্ণৱা প্ৰিচাৰ্ছ subject to the condition that Vaishnava Gokhais from then onwards to set up their headquarters at Majuli. Vaishnava Gokhai hokolok, Vaishnav Gokhai hokolok Majulit teo thakibo dile, headquarter banaile Majulit. Thik ase, Rudra Singha imported from Koch Bihar an artist named Ghansham under whose supervision was erected numerous brick buildings at Rangpur. ৰংপুৰত তেওঁ, ৰংপুৰ ক'ত আছিলে? ৰংপুৰ ক্ল'জ টু শিৱসাগৰ, নিয়াৰ চৰাইদেউ, চৰাইদেউ কাষতে আছিলে ৰংপুৰ, য'ত আপোনাৰ এতিয়া ৰংঘৰ আছে। চ' ঘিয়ানচাম বোলা এজন আৰ্কিটেক্টক মাতি আনিছিলে এণ্ড খুব বহুত তাতে মানে বিল্ডিং কনষ্ট্ৰাকশ্যন কৰিছিলে। বাট ঘিয়ানচাম ৱাজ পুট টু ডেথ এট দ্য এণ্ড অফ দ্য কনষ্ট্ৰাকশ্যন এজ হি ৱাজ ফাউণ্ড উইথ এন একাউণ্ট কণ্টেইনিং দ্য এণ্টায়াৰ ডিটেইলছ অফ আহোম। পাছত ঘিয়ানচামক মাৰি পেলোৱা হৈছিলে। দ্য মোষ্ট ষ্ট্ৰাইকিং ইভেণ্টছ ডিউৰিং হিজ ৰেইন অফ 17 eventful years ৱেৰ দ্য ৱাৰ্ছ এগেইনষ্ট দ্য কছাৰী এণ্ড দ্য জয়ন্তীয়া কিংছ, কছাৰী আৰু জয়ন্তীয়া সিং ৰজাসকলৰ লগত যুদ্ধ হৈছিলে। ঠিক আছে, এপাৰ্ট ফ্ৰম ব্ৰিক চিটি এট ৰংপুৰ হি কনষ্ট্ৰাক্টেড মেচনৰী ব্ৰিজেছ অভাৰ দ্য নামদং এণ্ড ডিমাউ ৰিভাৰ্ছ, টেংক এণ্ড টেম্পল এট জয়সাগৰ এণ্ড ৰংনাথ, খাৰিকটীয়া, দুবৰীয়া এণ্ড মেটেকা ৰোডছ।
তো ইয়াৰ ভিতৰত সবতকে ইম্পৰ্টেন্ট টু হল টেংক এণ্ড টেম্পল এট জয়সাগৰ কোনে বনাইছিলে মই কৈছোঁ ৰুদ্ৰ সিংহ হি হেড এন ইণ্টাৰনেশ্যনেল ভিজন এণ্ড দাছ এবাণ্ডনিং দ্য আৰ্লিয়াৰ আইচলেশ্যনিষ্ট পলিচি হি এষ্টাব্লিছড দ্য এন এক্সটেনচিভ ট্ৰেড উইথ টিবেট এণ্ড অলছো চেণ্ট হিজ এম্বেচাডৰ্ছ টু ভেৰিয়াছ পাৰ্টছ অফ ইণ্ডিয়া চ' আগৰ ৰজাসকলে এটা আইচলেশ্যনিষ্ট পলিচি মানে কি বেছি ট্ৰেডিং নকৰিছিলে চ' তেনেকুৱা এটা পলিচি লৈছিলে কিন্তু ৰুদ্ৰসিংহই সেই পলিচিটো চেঞ্জ কৰিছিলে আৰু তেওঁ এক্সটেনচিভ ট্ৰেডিং কৰিছিলে উইথ টিবেট এণ্ড আদাৰ পাৰ্টছ অফ ইণ্ডিয়া হি অলছো ডিড এ ছাৰ্ভে অফ শিৱসাগৰ এণ্ড নগাঁও এণ্ড হুইচ কমপ্লিটেড ডিউৰিং হিজ এৰেইন ঠিক আছে আচ্ছা তেওঁ কৃষ্ণৰাম ভট্টাচাৰ্য এ ফেমাছ মহন্ত অফ দ্য শাক্ত সেক্ট ৱাজ ইনষ্টল এজ দ্য হেড প্ৰিষ্ট অফ কামাখ্যা টেম্পল ডিউৰিং ৰুদ্ৰসিংহজ ৰেইন Rudrasingha is also known for building a coalition of rulers in the region and raising a vast composite army against the Mughal Empire. He died on the eve of his march west from Guwahati. Rudrasingha eta plan korisile ahomor baki rajya hokolok loi je deoluke Mughal hokolor upor akraman koribo kintu he plan to ষ্টাৰ্ট কৰাৰ আগতেই ৰুদ্ৰসিংহৰ মৃত্যু হ'ল ইন 1714 ঠিক আছে চ' ৰুদ্ৰসিংহৰ পিছত কোন ৰজা হ'ল চুতানফা হু ৱাজ অলছ' ন'ন এজ শিৱসিংহ এচেণ্ডেড দ্য থ্ৰ'ন ইন দ্য ইয়াৰ 1714 টু 1744 ঠিক আছে ডিউৰিং শিৱসিংহজ ৰেইন Under the complete influence of astrologers, Shivasingha declared his chief queen, Phuleshwari Devi, who assumed the name Pramateshwari, to be the Bor Raja. So, Shivasingha ki korile, teo kunba astrologer jane kole je jodi Shivasingha raja hoi thake, teo beshi din rajatva koribo noribo and he might die. চ' শিৱসিংহই কি কৰিলে তেওঁ নিজৰ চিফ কুইন ডাঙৰ ৰাণী ফুলেশ্বৰী দেৱী তেওঁক বৰ ৰজা পাতিলে ফুলেশ্বৰী দেৱী ৱাজ এন আৰ্ডেণ্ট ফলোৱাৰ অফ শক্তিজিম এণ্ড শ্বি ৱান্টেড টু কনভাৰ্ট দ্য এণ্টায়াৰ ষ্টেট ইন টু মিনছ শক্ত ষ্টেট মানে তেওঁ শক্তিজিম ফল' কৰিছিলে আৰু সকলোকে মানে এজ এ ষ্টেট ৰিলিজন শক্তিজিম কৰিব খুজিছিলে উইথ দিছ অবজেক্টিভ শ্ৰী অৰ্ডাৰ্ড বৈষ্ণৱ গোসাঁই বৈষ্ণৱ গোসাঁইসকলক তেওঁ এবাৰ মাতি পূজা এভাগত ভাগ ল'ব ক'লে আৰু সেই পূজাত তেওঁ বৈষ্ণৱ গোসাঁইসকলৰ লগত এটা মানে ঘটনা হ'ল যে তেওঁ শ্ৰী স্মিয়াৰ্ড চেক্ৰিফিচিয়েল ব্লাড অন দেয়াৰ ফৰহেডছ আৰু ডিউ টু দিছ দোজ বৈষ্ণৱ ছেইণ্টছ ৱেৰ ফ্ৰম মোৱামৰীয়া ছেক্ট আৰু সেইকাৰণে মোৱামৰীয়াসকলৰ আৰু আহোমসকলৰ মাজত এটা কনফ্লিক্ট আৰম্ভ হ'ল আৰু সেই কনফ্লিক্টটো পাছত গৈ মোৱামৰীয়াৰ ৰিবেলিয়নৰ ৰূপ ল'লে যাৰ বিষয়ে আমি আগত পঢ়িম ঠিক আছে ফুলেশ্বৰী ডাইড ইন 1731 দ্য কিং দেন মেৰিড হাৰ ছিষ্টাৰ দিয়পাদী এণ্ড মেড হাৰ বৰৰজা উইথ দ্য নেম অম্বিকা শ্বি কনষ্ট্ৰাক্টেড দ্য শিৱদৌল শিৱ টেম্পল কোনে বনাইছিলে অম্বিকাই বনাইছিলে কাৰ সময়ত বনাইছিলে শিৱসিংহৰ সময়ত বনাইছিলে অপশ্যনত শিৱসিংহই থাকিব চ' আপোনালোকে শিৱসিংহই বুলিয়ে ক'ব শ্বি ডাইড ইন 1738 এণ্ড ৱাজ ছাকচিডেড বাই আনাডাৰ ৱাইফ নেমড এনাদৰী হু টুক দ্য নেম সৰ্বেশ্বৰী এণ্ড অন বিকামিং বৰৰজা চ' তেওঁ অম্বিকা ঢুকাৰ পিছত এনাদৰী বৰৰজা হ'ল বাই এজিউমিং দ্য নেম সৰ্বেশ্বৰী শিৱসিংহজ ৰেইন উইটনেছ দ্য কনষ্ট্ৰাকশ্যনছ অফ ঢাই আলিত টেংকছ এণ্ড টেম্পলছ এট গৌৰীসাগৰ
এণ্ড কালুগাঁও। শিৱসিংহৰ সময়ত চাৰিজন ইউৰোপীয়ান আহিছিলে অসমলৈ। দেয়াৰ নেমছ ৱাৰ বিল, গডৱিন, লিষ্টাৰ এণ্ড মিল। আৰু কোনটো ইয়েৰত আহিছিলে? ইন দ্য ইয়েৰ 1739। ছ' শিৱসিংহৰ পিছত কোন ৰজা হ'ল? শিৱসিংহৰ পিছত ৰজা হ'ল প্ৰমত্ত সিংহ ইন দ্য ইয়েৰ 1744 এণ্ড হি ৰুল আপ টু 1751, অলছ' ন'ন এজ চুচেন ফা। প্ৰমত্ত সিংহ ছেকেণ্ড চন অফ ৰুদ্ৰসিংহ এণ্ড দ্য ব্ৰাদাৰ অফ শিৱসিংহ ছাকচেডেড দ্য লেটাৰ ডিউৰিং হিজ ৰেইন। ইন 1745 চেঞ্চাছ ৱাজ কণ্ডাক্টেড এণ্ড এ ফ্ৰেছ ছাৰ্ভে ৱাজ মেড। নিউ বিল্ডিংছ এণ্ড মেচনৰী গেটৱেজ ৱেৰ কনষ্ট্ৰাক্টেড এট ঘৰগাঁও এণ্ড দ্য ৰংঘৰ ৱাজ বিল্ট এট ৰংপুৰ। ছ' ৰংঘৰ কি হয়? এম্ফি থিয়েটাৰ ফৰ এনিমেল ফাইট আছিলে। ৰংঘৰ বনাইছিলে প্ৰমত্ত সিংহই। ক'ত বনাইছিলে? ৰংপুৰত বনাইছিলে। ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব। আৰু কি কি বনাইছিলে? ৰুদ্ৰেশ্বৰ মন্দিৰ আৰু শুক্লেশ্বৰ মন্দিৰ কোনে বনাইছিলে? প্ৰমত্ত সিংহই বনাইছিলে। ক'ত বনাইছিলে? গুৱাহাটীত বনাইছিলে। ঠিক আছে, ৰুদ্ৰসিংহৰ থাৰ্ড চন বৰ্জনা গোহাঁই ডাইড অফ স্মল পক্স। ছ' ৰুদ্ৰসিংহৰ তৃতীয় পুত্ৰ যাৰ নাম আছিলে বৰ্জনা গোহাঁই, তেওঁ স্মল পক্সত ঢুকাইছিলে। ছ' তেওঁ ৰজা নহ'ল। ছ' প্ৰমত্ত সিংহৰ পিছত কোন ৰজা হ'ল? ৰাজেশ্বৰ সিংহ। ৰাজেশ্বৰ সিংহ আহোম নামটো কি আছিলে? তেওঁৰ আহোম নামটো আছিলে চুৰাম্ফা। হি ৱাজ দ্য ফ'ৰ্থ চন অফ ৰুদ্ৰসিংহ ছাকচিডেড হিজ ব্ৰাদাৰ প্ৰমত্ত সিংহ। হি হেড টু প্লেচেছ মেড অফ ব্ৰিক, ওৱান এট ৰংপুৰ এণ্ড দ্য আদাৰ এট টাইমুং। ঠিক আছে, ছ' ৰাজেশ্বৰ সিংহ ৰজা হ'ল ইন দ্য ইয়েৰ 1751 এণ্ড হি ৰুল আপ টু 1769। হিজ ৰেইন ৱাজ ৰিমাৰ্কেবল এজ হি ষ্টপ দ্য এট্ৰচিটিজ অফ ডফলাজ এণ্ড মিৰিজ। ডফলা আৰু মিৰিসকলৰ আক্ৰমণ তেওঁ ৰখাইছিলে। কনষ্ট্ৰাক্টেড ছেভাৰেল টেম্পলছ এণ্ড দেৱালয়ছ। খুব ধাৰ্মিক আছিলে তেওঁ, বহুত মন্দিৰ আৰু দেৱালয় বনাইছিলে। ৰাজেশ্বৰ সিংহ আৰু এটা ঘটনা হৈছিলে তেওঁৰ সময়ত। হিজ ৰেইন ৱাজ ৰিমাৰ্কেবল এজ হি ষ্টপ দ্য এট্ৰচিটিজ অফ জাফলাজ এণ্ড মিৰিজ এণ্ড অলছ' এক্সটেণ্ডেড ছাপৰ্ট টু দ্য মণিপুৰী কিং টু ফাইট এগেইনষ্ট দ্য বাৰ্মিজ। ৰাজেশ্বৰ সিংহ ছেণ্ট হৰনাথ সেনাপতি ফুকন উইথ দ্য ফ'ৰ্চেছ টু এইড দ্য মণিপুৰী কিং। মণিপুৰী কিঙক সহায় কৰিবলৈ ৰাজেশ্বৰ সিংহই হৰনাথ সেনাপতি ফুকনক পঠাইছিলে টু ফাইট এগেইনষ্ট দ্য বাৰ্মিজ। ঠিক আছে, কিন্তু সেই যুদ্ধখন নহ'ল। সেইখন আমি লতা কাটা ৰণ বুলিও কওঁ। কিয় নহ'ল? ডিউৰিং দ্য ৱে দে হেড টু ক্ৰছ থ্ৰু ডেন্স ফৰেষ্ট এণ্ড দ্য ট্ৰুপ ছাফাৰ্ড গ্ৰেট হাৰ্ডশ্বিপ, লেক অফ ফুড এণ্ড মেনি ডাইড ফ্ৰম নাগা ট্ৰাইবমেনছ ৰেইড এণ্ড স্নেক বাইট। দ্য কিং অৰ্ডাৰ্ড ডেম টু ৰিটাৰ্ণ বেক। দিছ আনচাকচেছফুল এক্সপেডিশ্যন কেম টু বি ন'ন এজ লতা কাটা ৰণ। ঠিক আছে, ৰংঘৰ কাৰেংঘৰ, ৰংঘৰৰ কথাটো মই ক'লোঁ। কাৰেংঘৰ আৰু তলাতল ঘৰৰ বিষয়ে অলপ মই কওঁ। কাৰেংঘৰ এণ্ড তলাতল ঘৰ ইজ দ্য লাৰ্জেষ্ট মনুমেণ্ট অফ দ্য আহোম কিংডম। ৰংপুৰ, ওৱান অফ দ্য ফৰ্মাৰ কেপিটেলছ অফ দ্য আহোম কিংডম, ৱাজ ফাউণ্ডেড বাই ৰুদ্ৰসিংহ। ইম্পৰ্টেণ্ট কুৱেশ্যন, হু ফাউণ্ডেড ৰংপুৰ? ৰুদ্ৰসিংহ। হি দেন কনষ্ট্ৰাক্টেড এ পেলেছ ইন দ্য চিটি ফ্ৰম উড এণ্ড ছাচ আদাৰ লোকেলি এভেইলেবল মেটেৰিয়েলছ। লেটাৰ হিজ ছাকচেছৰ ৰাজেশ্বৰ সিংহ এডেড some more stories to the palace, making it a 7-story building. The upper 4 stories are known as Karenghar, while the 3 underground floors are collectively called Tolatol Ghar in Shivasagar. Kone banaisile? Rajeshwar Singhoy banaisile. Thik ache, during his reign, his Borborua Kirti Chandra Ghandela was virtually ruling the state. Kirti Chandra Borborua ৱাজ একচুৱেলি ৰুলিং দ্য ষ্টেট সেইটো সময়ত। ঠিক আছে, তাৰ পাছত কোন ৰজা হ'ল? তাৰ পাছত ৰজা হ'ল চুনিয়ফা, হু অলছ' টুক দ্য নেম অফ লক্ষ্মী
সিংহ, লক্ষ্মী সিংহ নাম লৈছিলে সুনিয়ৎফা। লক্ষ্মী সিংহ, দ্য ইয়াংগেষ্ট চন অফ রুদ্র সিংহ, ওয়াজ অলরেডি 55 ইয়ার্স অফ এজ হুয়েন হি বিকেম কিং। সো হিজ বৰবৰুৱা, কীৰ্তিচন্দ্ৰ বৰবৰুৱা, হু হেড বিন ইনষ্ট্ৰুমেণ্টেল ইন মেকিং হিম এ কিং, ৱাজ গিভেন দ্য চাৰ্জ টু মেনেজ দ্য ষ্টেট এফেয়াৰ্ছ। ডিউৰিং হিজ ৰেইন হি ফেচড দ্য মোৱামৰীয়া ৰিবেলিয়ন। সো লক্ষ্মী সিংহৰ সময়ত ফাৰ্ষ্ট মোৱামৰীয়া ৰিবেলিয়ন হৈছিলে ইন দ্য ইয়াৰ 1769। এতিয়া আমি অলপ মোৱামৰীয়া ৰিবেলিয়নৰ বিষয়ে পঢ়িম। মোৱামৰীয়া ৰিবেলিয়ন কি আছিলে আৰু কেনেকৈ হ'ল আমি অলপ ব্ৰিফলি চাম, ঠিক আছে? দ্য মোৱামৰীয়া ৰিবেলিয়ন হুইচ হেপেণ্ড ইন দ্য ইয়াৰ 1769 এণ্ড লাষ্টেড আপ টু 1805, ডেট ইজ 36 লং ইয়াৰ্ছ, ৱাজ দ্য 18th চেঞ্চুৰি আপৰাইজিং ইন দ্য আহোম কিংডম ডেট বিগেন এজ এ পাৱাৰ ষ্ট্ৰাগল বিটুইন মোৱামৰীয়াছ হু ৱেৰ মষ্টলি মটকছ এণ্ড ফলোৱাৰ্ছ অফ দ্য মোৱামৰীয়া সত্র এণ্ড দ্য আহোম কিংছ। মোৱামৰীয়া সত্রসকলৰ ফলোৱাৰ আৰু আহোম ৰজাসকলৰ মাজত যিটো চিভিল ৱাৰ হৈছিলে সেইটোকেই মোৱামৰীয়া ৰিভল্ট বুলি কয়, মোৱামৰীয়া ৰিভল্ট বা মোৱামৰীয়া ৰিবেলিয়ন বুলি কয়। দিছ ৰিবেলিয়ন ছিভিয়াৰলি উইকেণ্ড দ্য আহোম কিংডম এণ্ড টোটেলি ডেষ্ট্ৰইড ইটছ ইকনমি এণ্ড নিয়াৰলি হাফ অফ দ্য পপুলেশ্যন পেৰিছড এট দ্য এণ্ড অফ দিছ ৰিভল্ট। খুব ভয়ানক আছিলে এই ৰিবেলিয়নটো। দিছ ৰিবেলিয়ন বিকেম দ্য কজ অফ দ্য ডাউনফল, ওৱান অফ দ্য কজেছ অফ দ্য ডাউনফল অফ দ্য আহোম কিংডম। দ্য ইকনমি ৱাজ টোটেলি ডিষ্ট্ৰইড, মানে এবাউট হাফ অফ দ্য পপুলেশ্যন, আধা জনসংখ্যা এই ৰিবেলিয়নটোত নাইকিয়া হৈ গৈছিলে, আইডাৰ গুচি গৈছিলে নহ'লে মাৰা গৈছিলে। দিছ ৰিবেলিয়ন অলছো এণ্ডেড দ্য পাইক ছিষ্টেম। পাইক ছিষ্টেম কি আছিলে? পাইক ছিষ্টেম আহোমসকলৰ এটা ছিষ্টেম আছিলে য'ত নেকি এভৰি এবল্ড বডিড পাৰ্চন হু ইজ নট ফ্ৰম এ নবল ফেমিলি হেড টু ছাৰ্ভ হিজ কাণ্ট্ৰি ৱেন ৰিকুৱাৰ্ড ইন ৰিটাৰ্ণ ফৰ এ পিচ অফ লেণ্ড হুৱেৰ হি কেন কাল্টিভেট এণ্ড আৰ্ণ হিজ লিভিং, ঠিক আছে? চ' সেই পাইক ছিষ্টেমটো এণ্ড হৈছিলে। ক্ৰিয়েশ্যন অফ এ ষ্টেণ্ডিং আৰ্মি অফ মষ্টলি হিন্দুস্তানী ছেপইজ ৰিপ্লেচ দ্য আহোম পাইক বেছড মিলিটাৰী ফ'ৰ্চ। দ্য আহোম কিংডম লষ্ট কণ্ট্ৰ'ল অফ দ্য কেপিটেল টু টাইমছ ডিউৰিং দিছ ৰিবেলিয়ন। দ্য আহোম কিং ফেইল্ড টু ৰিটেক দ্য এণ্টায়াৰ কিংডম এণ্ড বেংমাৰা বিকেম ন'ন এজ মটক ৰাজ্য। চ' এট দ্য এণ্ড অফ দিছ ৰিবেলিয়ন আহোম ৰজাসকল খুব উইক হৈ গৈছিলে, খুব কমজোৰ হৈ গৈছিলে আৰু আহোম ৰাজ্যৰ এটা অংশ গুচি গৈছিলে মোৱামৰীয়াসকলৰ তাত। বেংমাৰা, যিটো প্ৰেজেণ্ট ডে তিনিচুকীয়া এৰিয়াটো হয়, সেইটো গুচি গৈছিলে আৰু ডেট এৰিয়া বিকেম ন'ন এজ মটক ৰাজ্য। চ' এতিয়া আমি অকণমান চাওঁ যে এই ৰিবেলিয়নটো হ'ল কিয়, হোৱাট ৱাজ দ্য ৰিজন বিহাইণ্ড দিছ ৰিবেলিয়ন। দেয়াৰ ৱেৰ টু ৰিজনছ একচুৱেলি, ওৱান ৱাজ ছ'চিঅ' ইকনমিক এণ্ড দ্য আদাৰ ৰিলিজিয়াছ। এইটো আহি থাকে মোৱামৰীয়া ৰিবেলিয়নৰ বিষয়ে কুৱেশ্যনত আহি থাকে, মেইনছতো আহে, আপোনালোকে ভালকৈ চাব। মই ইয়াতে জাষ্ট ব্ৰিফলি কৈ গৈছোঁ, দুটা ৰিজন আছিলে, ছ'চিঅ' ইকনমিক এণ্ড ৰিলিজিয়াছ, মনত ৰাখিব। ছ'চিঅ' ইকনমিক কি আছিলে? দ্য ৰিবেলিয়ন মেইনলি ৱাজ প্ৰাইমাৰিলি এমং দ্য মোৱামৰীয়া পাইকছ এগেইনষ্ট দ্য আহোম কিংডম। পাইকসকল আৰু আহোম ৰজাসকলৰ মাজত আছিলে মেইনলি দ্য মোৱামৰীয়াজ ৱেৰ দ্য ফলোৱাৰ্ছ অফ মোৱামৰীয়া সত্ৰ এণ্ড দ্য ৰাইজিং পপুলাৰিটি অফ মোৱামৰীয়া সত্ৰ হেড চিফন্ড অফ দ্য পাৱাৰ অফ হিন্দু শক্তি ছেক্ট হুইচ ছাপৰ্টেড দ্য আহোম কিংডম। চ' মোৱামৰীয়া সত্ৰ খুব পপুলাৰ হৈছিলে সেইটো সময়ত আৰু অৰ্থডক্স হিন্দু ছেক্টসকল হুইচ ছাপৰ্টেড দ্য আহোম কিংছ, তেওঁলোকৰ এগেইনষ্টত থিয় হৈছিলে। দ্য সত্ৰজ প্ৰভাইডেড ৰিফিউজ ফৰ দোজ ছিকিং টু এস্কেপ দ্য পাইক ছিষ্টেম এণ্ড দাছ দ্য ৰাইজ অফ দ্য সত্ৰজ ৱাজ ওৱান অফ দ্য মেজৰ ৰিজনছ ফৰ দ্য লিকেজ অফ মেন পাৱাৰ ফ্ৰম দ্য পাইক ছিষ্টেম অন হুইচ দ্য আহোম ষ্টেট ৱাজ বেছড। চ' আহোম ষ্টেটখন পাইক ছিষ্টেমৰ ওপৰতেই গঠিত হৈছিলে, দেট ৱাজ দ্য বেছ অফ দ্য ষ্টেট। চ' সেই পাইকসকলে সত্ৰত মানে সোমাব ধৰিলে আৰু সত্ৰত সোমালে তেওঁলোক
পাইক সিস্টেমত মানে পাইক হৈ নাথাকে আৰু সো দ্য লিকেজ অফ মেন পাৱাৰ হেপেন এট এ ৰেপিড গ্ৰোথ হুইচ এলাৰ্ম দ্য আহোম কিংডম ঠিক আছে আৰু দিছ ৱাজ ওৱান অফ দ্য ৰিজন হোৱাই দ্য আহোম কিংডম এণ্ড দ্য ছত্ৰজ মোৱামৰীয়া ছত্ৰজ কেম টু ডাইৰেক্ট কনফ্লিক্ট এইটো কি হয় ছ'চিঅ' ইকনমিক ৰিজন হয় ইয়াৰে আৰু এটা ছাইড আছিলে ডেট ৱাজ দ্য ৰিলিজিয়াছ কজ এতিয়া মই কৈছিলোঁ এইটো দিছ ষ্টাৰ্টেড ডিউৰিং দ্য ৰেইন অফ শিৱসিংহ শিৱসিংহৰ সময়ত বৰ ৰজা কোন আছিলে ফুলেশ্বৰী আছিলে চ' ফুলেশ্বৰী যিটো ইনচাল্ট কৰিছিলে মোৱামৰীয়া ছেইণ্টসকলৰ ওপৰত বৈষ্ণৱ ছেইণ্টসকলৰ ওপৰত সেইটো মোৱামৰীয়াসকলে পাহৰা নাছিলে সো এপাৰ্ট ফ্ৰম ডেট দ্য এট্ৰচিটিজ কমিটেড বাই চাম ফেমাছ কিংছ এণ্ড অলছো বাই কীৰ্তিচন্দ্ৰ বৰবৰুৱা ৱাজ দ্য মেজৰ কজেছ অফ দ্য ৰিভল্ট কীৰ্তিচন্দ্ৰ বৰবৰুৱাই যিবোৰ অত্যাচাৰ কৰিছিলে সেইবোৰো এই ৰিবেলিয়নটো ষ্টাৰ্ট কৰিছিলে আৰু সেই অত্যাচাৰবিলাকৰ কাৰণে মেনি অফ দ্য ৰিলিজিয়াছ লিডাৰ্ছ অফ দ্য মোৱামৰীয়া ছেক্ট হেড টু ফ্লি দ্য ষ্টেট ৰাজ্যৰ পৰা পলাই গৈছিলে কিন্তু একদম লাষ্ট যিটো মানে ইমিডিয়েট কজ যিটোৱে ট্ৰিগাৰ কৰিলে এই ৰিভল্টটো সেইটো কি আছিলে বাট হোৱাট ট্ৰিগাৰ দ্য ৰিভল্ট ৱাজ দ্য এট্ৰচিটিজ কমিটেড বাই কীৰ্তিচন্দ্ৰ বৰবৰুৱা অন ৰাঘ নেওগ এণ্ড নাহৰ খুৰা ৰাঘ নেওগ আৰু নাহৰ খুৰা বুলি দুজন ব্যক্তি আছিলে তেওঁলোকে হাতী মানে যিটো ইয়াৰলি যিটো এটা আহোম ৰজাসকলক যিটো ট্ৰিবিউট দিয়ে সেইটো দিবলৈ আহিছিলে চ' সেইটো দিবলৈ আহোঁতে তেওঁলোকৰ মাজত কিবা অলপ কনফ্লিক্ট হ'ল আৰু কীৰ্তিচন্দ্ৰ বৰবৰুৱাই খুব বেয়াকৈ মানে পিটিলে সিহঁত দুজনক চ' সেইটো ডেট ৱাজ দ্য ফাইনেল ব্ল' আৰু তাৰপিছতেই ইন 1769 দ্য মোৱামৰীয়া ৰিভল্ট ষ্টাৰ্টেড ঠিক আছে মোৱামৰীয়া ৰিভল্ট ষ্টাৰ্ট হৈছিলে লক্ষ্মী সিংহৰ দিনত এণ্ড এণ্ডেড ডিউৰিং দ্য ৰেইন অফ স্বৰ্গদেউ কমলেশ্বৰ সিংহ ইট কণ্টিনিউড আপ টু 36 ইয়াৰ্ছ চলিছিলে ফাৰ্ষ্ট ৰিবেলিয়ন কেতিয়া হৈছিলে ইন 1769 দ্য মোৱামৰীয়াছ অকুপাই ৰংপুৰ এজ এ মেজৰ অফ এচাৰ্টিং দেয়াৰ ইণ্ডিপেণ্ডেন্স বাই ৰিভল্টিং এগেইনষ্ট দ্য আহোমছ দ্য মোৱামৰীয়াছ কেপচাৰ্ড লক্ষ্মী সিংহ এণ্ড মাৰ্ডাৰ্ড কীৰ্তিচন্দ্ৰ বৰবৰুৱা কীৰ্তিচন্দ্ৰ বৰবৰুৱাক মাৰি পেলাইছিলে লক্ষ্মী সিংহক ধৰি লৈছিলে দ্য মোৱামৰীয়াছ দেন প্লেচ দেয়াৰ নমিনী ৰমাকান্ত অন দ্য থ্ৰোন এজ হিজ ৰেইন ৱাজ ঠিক আছে ৰমাকান্ত বোলা ব্যক্তিজনক ৰজা বনায় বাট দ্য ৰিবেলছ ইনএক্সপিৰিয়েঞ্চড ইন ষ্টেট ক্ৰাফ্ট failed to usher in the new order. Instead, they began imitating the unpopular practices of their earlier leaders. Ragh Neo seized the wives and daughters of many nobles and kept them in his harem. Some of the rebel officers took on the airs of the old nobility. Many rebels were dissatisfied and led by Govinda Gaubura left the capital and reached Sangun Muri. Taking advantage of this, some of the old nobility killed Ragh on April 14th, 1770 with the help of Kuranga Noyani, an Ahom queen from Manipur, and retook the capital. Ki hol? Teoluke rajgaddi mane capture to korilole capital, kintu teoluke dekhon koriba najanisile. So teoluke ki koribo dhorile, teoluke beya kambor lipta hol. তেওঁলোকে নবেলছসকলৰ ৱাইফছ ডটাৰবোৰক লৈ গ'ল তাৰপৰা একেই কৰিব ধৰিলে আকৌ এট্ৰচিটিজ চলাব ধৰিলে মানুহবোৰৰ ওপৰত চ' উইথ দ্য হেল্প অফ কুৰাংগ নয়নী লেটাৰ অন লক্ষ্মী সিংহ টুক বেক দ্য কেপিটেল ৰাঘ নেওগক মাৰিলে আৰু কেপিটেলটো ল'লে ঠিক আছে তো লক্ষ্মী সিংহ ৱাজ ইনষ্টল্ড এগেইন এজ দ্য কিং আৰু সেইটো আপোনাৰ আছিলে ফাৰ্ষ্ট ৰিবেলিয়ন ফাৰ্ষ্ট ফেজ আছিলে সেইটো ছেকেণ্ড ফেজ কেতিয়া ষ্টাৰ্ট হ'ল ছেকেণ্ড ফেজ ষ্টাৰ্ট হ'ল ইন 1782
When a group of armed rebels attacked Rangpur and Ghargaon, the rebels were repulsed and a general massacre of Morans followed that continued for a month and a half. The Mohammadiyas suddenly attacked the Ahom capital, attacked Koripele and forced Gorinath Singh. Titya Gorinath Singh Raja Asile. Second phase of Hamarat, Gorinath Singh Raja Asile, Suhit Pangpha. He was an incompetent king and most bloodthirsty king in the history of Ahom dynasty. So during the reign of Gorinath Singh, the Mohammadiyas revolted for the second time. In 1782, the Mohammadiyas suddenly attacked the Ahom capital at Ghargaon and one night and forced Gorinath Singh to flee to Rangpur. From Rangpur, under the command of Khyansam Borborua, at the death of Borborua, his son Purnananda Borborua became the Buraguhai. Purnananda Buraguhai hole. The Ahoms later on somewhere able to suppress the rebellion. Even after the suppression of the second rebellion, Gorinath Singh continued his atrocities which led to the third rebellion by the Mohammadiyas in 1786. Gorinath Singh tried to suppress this with the help of small kingdoms like Rani, Luki, Beltola, etc. but failed and thus forced to flee to Guwahati. Guwahati Palaigol. Purnananda Buraguhai fought with great courage and tried to save Rangpur. In the end, however, he was forced to shift the capital to Jorhat. Very important question. Jorhatoloi capital to shift kara hoisile and Jorhat was the last capital of Ahom kingdom. First capital ki asile? Saraideo, last capital Jorhat. Saraideo, first capital, last capital Jorhat. Monot rakhibo. At this time, the landed aristocracy also tried to take advantage of the situation. And Gorinath Singh pleaded for help from the British to oust the Mohammadiyas. This marked the entry for the advent of the British. Aro Gorinath Singh Guwahati palai goi kot pale goi pale British sokolor usorat. British sokolok plea korile to come and save the capital from the Mohammadiya. The British, though initially rejected the proposal, but later on they accepted. Current British colleagues anisile about the vast natural resources of Assam. So the matter was referred to Lord Cornwallis, and accordingly in 1792 Captain Thomas Wells of the East India Company came to the aid with 550 well-trained and well-armed troops. He occupied Guwahati on November 1792 without any resistance, and on 18th March 1794 restored Rangpur to Gorinath Singh. Gorinath Singh Rangpur ghurai dile. Kune ghurai dile? Captain Thomas Wells. And Captain Wells returned to Bengal on May 25, 1794. 1794 Thomas Wells gusi gol. However, no sooner had the British recalled their troops from Rangpur than did Gorinath Singh resorted to severely persecuting the rebels. Gorinath Singh ako he ekebure korile atrocities solale. But the rebels took over Rangpur once again and Gorinath Singh died in 1795. Gorinath Singh 1795 thukale. Tapasot Gorinath Singh pisot kun raja hol Sulingfa or Kamaleswar Singh in the year 1795, and he ruled up to 1810. His reign witnessed the restoration of Ahom rule. 1795 ঢুকালে তাৰ পিছত কি হল পূর্ণানন্দ বুড়াগোহাই বিকেম দ্য ভার্চুয়াল লিডার অফ দ্য আহোমস এন্ড প্লেড এন ইম্পর্টেন্ট রোল ইন ডিলিং উইথ দ্য মোয়ামরিয়াস সিন্স দ্য মরান ট্রাইব ওয়াজ দ্য মোস্ট পাওয়ারফুল এমং দ্য মোয়ামরিয়াস হি এন্টার্ড ইন্টু এন এগ্রিমেন্ট উইথ দিয়ার লিডার সর্বানন্দ সিংহ সর্বানন্দ সিংহ তেওঁৰ লিডার আছিলে মরান সকলৰ আৰু তেওঁলোকৰ লগত এটা এগ্রিমেন্ট কৰিলে একৰ্ডিং টু দিস পেক্ট সাইন্ড ইন 1805 দ্য মোয়ামরিয়াস সিডেড এ টেরিটরি কল দ্য মটক কিংডম উইথ বেংমৰা প্রেজেন্টেড ইন সুকিয়া এজ দ্য ক্যাপিটেল ইট বিকেম এ নিউ কিংডম হুইচ এগ্রিড টু পে এন এনুয়েল ট্রিবিউট টু দ্য আহোমস সো ইন
1805 finally revolt to end hole aru eta agreement hole aru he agreement to bangmara onsol to mohamoriya hokolok dia hole thik ase the civil war among the ahoms last and the mohamoriyas lasted 3 long decades and left in its wake a shattered kingdom which was vulnerable to invasions from the Burmese and the British. Burmese hokole invade koriboloi opportunity pale iar pisot ki hobo Burmese invasion hobo thik ase so ami etalake porhilu Mohamoriya revolt loi aru raja asile Sulingfa, Sulingfa hama donduwa rohu hasile. Thik ase. Donduwa rohu ki hasile. His reign suffered a serious rising from Kamrup when two brothers named Haradatta and Biradatta, naam duta mano rakhibo Haradatta and Biradatta, with the secret aid of the Rajas of Coast Bihar and Bizni, who hoped through them to recover Kamrup for one of their race. Raised a band of Hindustani, Kosari and Punjabi refugees and declared themselves independent. As a result of the revolt, which was also known as Donduwa Draw, the whole of the North Kamrup fell into their hands. They were nicknamed Dumdumias. The rebellion was suppressed with the help of the kings of Beltola and Dimoria. Kune suppress korisile with the help of the kings of Beltola and Dimoria. Daflas to the east, Singpos, Khamtis and the Morans in and around Hodia declared their independence, which was later suppressed by Purnananda Buraguhai. Purnananda Buraguhai suppressed korisile later revolt kini. In 1810, due to the epidemic of smallpox, Kamaleswar got infected and eventually succumbed to death. During his reign, the power of the Mohamoriyas were broken. Order was restored and the people largely became prosperous. And all credit goes to Purnananda Boragohai, who ruled for an illustrious 32 years. So main person behind the throne kun asile Purnananda Boragohai tekhete gutekhini kori asile thik ase tar bisot kun raja hol Chandrakanta Singh Chandrakanta Singh also known as Sulingfa in 1810 to 1818 Chandrakanta Singh brother of Kamaleswar Singh was nominated by Boragohai Purnananda Boragohai to ascend the throne the state was again in the hands of Boragohai The Borfukon during the king's reign proposed to follow the model of Coast Bihar by becoming a tributary state to the British, which could prevent any internal dissensions. However, the Boragohai, after discussing with the nobles, rejected this idea. Boragohai e idea to nagos korile. Meanwhile, the earlier Borfukon died and Badon Chandra Borfukon was chosen as his successor. So, Badon Chandra Borfukon Successor hol agor borfukanjan dhukale. Itya ki hol the conflict between Purnananda Boragohai and Badon Chandra Borfukan, which ultimately led to the invasion by the Burmese. Kene ki hol amitya alap hetu bihoy porhim. Badon Chandra Borfukan disliked the rise of Purnananda Boragohai and therefore conspired to murder Purnananda Boragohai, all alongside Satram, a childhood friend of Chandrakanta. Who rose to become the king's very powerful aide. This conspiracy was learned by Purnananda Boragohai, who successfully was able to separate Satram from the king and also sent Maheswar Parvatiya Phukan to capture Badon Chandra Borfukan. However, since Badon Chandra Borfukan's daughter was the daughter-in-law of Purnananda Boragohai, Badon Chandra Borfukan's putri Purnananda Boragohai mane daughter-in-law asile. Buari asile. Hekarne teo agote koile Badon Chandra Borfukanok and teo gompai gol Purnananda Boragohai plan and Badon Chandra Borfukan learned this as a warning from his daughter and subsequently fled away to Burma and sought the Burmese king's help
and thus paving the way for the Burmese invasion. Teo goi kot pale? Teo goi pale Burma, Burma Raja. So moi ako gutekhini ebar jolly jolly repeat kori disu ki holi telege ghatnakram tu kenekua ki hoi asile. In the later part of the 18th century, the Mohammedan rebellion in Upper Assam severely weakened the Ahom kingdom due to the loss of life and property. Mohammedan rebellion hol Ahom kingdom khub kamzor hoi gol. Prime Minister Purnananda Boraghoi tried his best to re-establish Ahom rule over the region with great efforts. He finally suppressed all the rebellions and firmly established the royal authority over the kingdom. Royal authority finally kingdom report hol. For smooth functioning of the administration or to consolidate his power, he appointed all his relatives in the high post of the Ahom kingdom. Badan Chandra Barfukan, governor of Guwahati, was anxious of the growing power of Purnananda Boraghoi. At first, he tried to develop friendship with Purnananda Boraghoi. Purnananda Boraghoi hoite teo bondhutto koribo khujisile he karone teo ki korile he gave away his daughter Pizou Gavoru namto monot rakhibo Pizou Gavoru to Purnananda's son Yurekanath Dhekial Phukan Purnananda Boraghoi putra Yurekanath Dhekial Phukanor hoite teor jiori Pizou Gavoru biba patile but this move backfired when Purnananda Boraghoi expressed his displeasure and suspected Badan Chandra Barfukan of misusing his office. Angered by the behavior of Purnananda Boraghoi, Badan Chandra Barfukan encouraged conspirators in the capital Jorhat, and the aim was to assassinate Purnananda Boraghoi. Purnananda Boraghoi assassinate koriboloi conspired korile plan banale kune banale Badan Chandra Barfukan. The conspiracy failed and the conspirators were punished. However, the alleged link of Badan Chandra Barfukan with the conspirators was revealed. Meanwhile, the people of Western Assam complained to Boraghoi about the atrocities committed by Badan Chandra Barfukan. Badan Chandra Barfukan e khub zulm khub atrocities chalaisile. Barfukan finally in 1815 Purnananda Boraghoi sent a deputation with orders to arrest Badan Chandra Barfukan. Badan Chandra Barfukanok arrest koribo pothiale eta deputation and bring him to the capital Jorhat for justice. Pizou Gavoru kun asile, she was the daughter-in-law of Purnananda Boraghoi, buari asile Purnananda Boraghoi, who was also the daughter of Badan Chandra Barfukan, sent an early message to her father warning him of the impending danger. Warned by his daughter, Badan Chandra Barfukan escaped to Bengal, which was under the British rule. Bengal le gusi gusile teo. Boraghoi's men caught him at Silamari in Bengal, but he again escaped with the help of local thanedar. He went to Calcutta and visited the governor general Lord Hastings osor goi pale with a plea for help to oust Purnananda Boraghoi. The governor general declined his plea, stating their policy of non-interference in the internal matter of another kingdom. Nahu buli kole British okole. Around that time, Badan Chandra Barfukan met the envoy of Burmese King Bodaupaya, who was on a visit to Calcutta. Burmese King or envoy Lokpale, Kod Lokpale, West Bengal, Calcutta Lokpale. The envoy, after hearing his plea, took him to Burma and fixed an appointment with Bodaupaya. Bodaupaya logot appointment fixed kori dile. Thik ase? First Burmese invasion or bikhoye dia ami olop sam. In 1816, when Badan Chandra Barfukan, Badan Chandra Barfukan came to the court of Burmese King Bodaupaya and sought help to defeat his political rival Purnananda Boraghoi. The Burmese monarch sent an expedition under a general with Badan Chandra Barfukan, which entered Assam in January 1817. The first battle took place on 27 March 1817 at Ghiladhari, first Burmese invasion 1817. The battle continued for a week, wherein Purnananda Boraghoi died due to natural causes. Purnananda Boraghoi mittu baron korile juddhar majot. This, according to chronicles, led to the division in the ranks of Ahom nobility, and due to lack of reinforcement, Ahom army surrendered korile. Rusinath, kun asile Rusinath? He was the son of Purnananda Boraghoi, became the Boraghoi and asked the king to evacuate, who refused. This led to Rusinath suspect that Chandrakanta Singha, hetu homor Chandrakanta Singha raja asile, Chandrakanta Singha was in alliance with the Burmese, teo khondai korile.
and left for Guwahati without the king when the Burmese army advanced towards the Ahom capital at Jorhat. The king Chandrakanta Singha stayed behind, received Badon Chandra Borphukan and made him the Mantri Phukan. So duijon mila asile Badon Chandra Borphukanok Mantri Phukan banale. The Burmese army was paid 1,00,000 rupees and the commanders were given suitable presents. Hemu Aideo, a daughter of an Ahom prince, was sent to the king of Burma with 50 elephants and dowry. The Burmese army left Assam in April 1817, soon after Badon Chandra Borphukan was assassinated. Badon Chandra Borphukan was assassinated kara hoisile 1818 sanot eulo gusi goisile. After all this, Ruchinath marched against Chandrakanta Singha and made Purandar Singha the king. Purandar Singha raja hol in 1818. Second Burmese invasion kenake hoisile, learning about the entire incident, the late Badon Chandra Borphukan's friend fled to Burma, ako Burma le gol, and informed the king, who immediately dispatched a force under a general named Alamingi, who reached Assam in February 1819. This was the second Burmese invasion. The Ahoms were defeated and Purandar Singha fled away from Jorhat to Guwahati. Chandrakanta Singha, who was deposed of his kingship, once again joined the Burmese and therefore was formally reinstated, and therefore formally the Burmese took hold of Ahom state. Ako Chandrakanta Singha raja hol from 1819 to 1821. Kintu kisuman chronicles se koy 1824 leke rajatwa korisile. Chandrakanta Singha was the nominal ruler and the real authority were the Burmese commanders. As they tried to hunt down Purandar Singha, he fled to Rangpur and sought British help, but the British refused him as they did not want to interfere in the internal affairs of the foreign states. British kole nahu boli kole nakos korile invitation to the third Burmese invasion or bikhoye ami olop sau. Third Burmese invasion kete hoisile in 1819. The king of Burma decided to annex Assam. He accordingly sent Mingi Maha Tilwa, naam to important monot rakhiba, Mingi Maha Tilwa to Assam in February 1821, who killed a number of Ahom officials and installed his prince Punyadhar or Jogeshwar Singha. Jogeshwar Singha installed Korisla in the year 1821 as the king. This was the third Burmese invasion. Both Purandar Singha and Chandrakanta Singha in their own ways separately fought against the Burmese but without any success. So it was like Burmese invasion hok ami arbeta din arbeta nameri janu hetu hol manor din. Locally ami ko manor din. The Burmese period commonly called manor din was highly brutal and their increased deplorable conditions of the people due to the Burmese's unbearable oppressions on the people. Khub attyasar chalaisile aru khub bhayanok aru khub beya din asile hetu manor din buli koy. Yeah, British okol keneke ahile ei guti incident ot British okol keneke ahile thik ase. During this time the British relationship with Burmese became sour. The British looted Habraghat area of Rangpur and also entered into British occupied Gwalpara. Burmese okol Habraghat area humale aru Gwalpara humale. In 1823 the Burmese occupied the Shahpuri island in Chittagong frontier. At the same time they demanded Gambhir Singh, the king of Manipur, to expel from his kingdom Gobinda Chandra, the king of Kassar. The Burmese at this moment threatened both the security and the commercial interests of the British East India Company and therefore forced the British to give up their policy of non-interference in the internal affairs of the state. Aru hebabe British sokol ahile. Who was the civil commander of British Hedoman? David Scott, the civil commissioner of Rangpur and the British agent of Northeast to the Governor General, wrote reports on the entire incident to the British East India Company. Under the leadership of Lieutenant Colonel Richards, the British army proceeded towards the Brahmaputra Valley and occupied Rangpur. The Burmese were pushed out of Kassar and Manipur. Simultaneously, the British occupied military campaign in Arakan, Pegu and Upper Burma, as a result of which Burma was heavily affected. In April 1825, first Anglo-Burmese war it was led in 1824 start hoisile. In April 1825, Mingi Maha Bandula died
and by 1826 the Burmese could not match the British. They were eventually defeated. Burmese hokolok kune horwale, British hokole horwale. Ketia horwale in the year 1826, the result of which was signed in the form of a treaty popularly known as the Treaty of Yandabo. এইটোকে কয় ট্রিটি অফ ইয়ান্দাবো কেতিয়া সাইন করা হয়েছিল 24 February 1826 প্রভিজন অফ দ্য ট্রিটি কি আছিল আমি অকণমান চাই লো দ্য পার্মানেন্ট রিলেশনশিপ অফ পিস এন্ড ফ্রেন্ডশিপ উড বি মেইনটেইন বিটুইন দ্য ব্রিটিশ এন্ড দ্য বার্মিজ আসাম মণিপুর এন্ড আরাকান এরিয়াজ ওয়েন্ট আন্ডার দ্য কন্ট্রোল অফ ইস্ট ইন্ডিয়া কোম্পানি এন্ড দ্য কোম্পানি অলসো আস্ক দ্য কিং অফ আভা টু স্টপ দ্য বিহেভিয়ার he has shown to the Kosari and the Jointia kingdom. The Burmese ruler agreed to pay rupees 1 million pounds to the East India Company as war indemnity. Representatives of East India Company were allowed to station at Burmese capital Ava. Ava is the Burmese capital. So, AI is the Treaty of Yandabo. পাছত ইন দ্য ইয়াৰ 1833 ব্ৰিটিছসকলে ৰিয়েলাইজ কৰিলে যে তেওঁলোকে ৰুল কৰিলে দেৰ ৱাজ এ ৰাইজ ইন টেনশ্যন এণ্ড কনফ্লিক্ট উইথ দ্য লোকেল পিপল ব্ৰিটিছসকলৰ শাসনক লৈ লোকেল মানুহবোৰৰ মাজত এটা টেনশ্যনৰ সৃষ্টি হৈছিলে আৰু সেইবাবে তেওঁলোকে ৰিয়েলাইজ কৰিলে যে এজন লোকেল লিডাৰক নমিনেল কিং হিচাপে নিয়ুক্ত কৰিব দুজনে অপশ্যন আছিলে পুৰন্ধৰ সিংহ আৰু চন্দ্ৰকান্ত সিংহ দে ডিচাইডেড টু গ' উইথ পুৰন্ধৰ সিংহ ইন 1833 এণ্ড হি ৰুল আপ টু 1838 এজ দ্য নমিনেল কিং হি ৱাজ দ্য লাষ্ট কিং অফ দ্য আহোম কিংডম বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় সোধে হু ৱাজ দ্য লাষ্ট আহোম কিং পুৰন্ধৰ সিংহ ইন এপ্ৰিল 1833 পুৰন্ধৰ সিংহ ৱাজ এপইণ্টেড এজ এ প্ৰটেক্টেড প্ৰিন্স ইন চাৰ্জ অফ আপাৰ আছাম excluding Hodia and Motok region on a stipulated tribute of 50,000 rupees. Later, in 1838, finding him incompetent and defaulter in payments of revenue, the British formally annexed his kingdom, putting an end to 600 years reign of the Ahom dynasty. Aro enekoi Saulung Sukafa Dinarpara from 1228 in 1826 with Purandar Singha the glorious rule of Ahom dynasty of 600 years came to an end ei video tu imanote hamorni marilu agontok video moi aru enekua topicot video di thakim apnaloke sai thakibo video tu bhal lagile jodi like koribo share koribo apnalokor bondhu bandhabi hokolor logot aru subscribe koribo channel tu কাৰণ এনেকুৱা ভিডিঅ'জ আগলৈও আহি থাকিব চ' টেক কেয়াৰ বাই বাই